Okay, so welcome everybody for the continuation, possibly the last class of economy. Okay, so prothom kotha prelims or data equal 17 March. I hope everybody is aware. Yes, sir. So 17 actually 19 actually, sir. 17 actually Friday. 17 Sunday. Friday actually, sir. Sunday. Sunday. Oh, acha. Sunday. No, please. Sunday. Okay. Sunday. So এতিয়া কথা হল মানে you have nothing to lose. এটো mentality আহি যাওক এতিয়া. Nothing to lose mentality আহি যাওক and things will be better. এই আমাৰ হেৰিয়ে কৈছিল ন কার্ল মার্কসে স্টুডেন্টসৰ কাৰণে কোৱা নাছিল ওয়ার্কার্সৰ কাৰণে কৈছিলে you have nothing to lose except your chains. আপোনালোকৰ মেন্টাল চেঞ্জ বিলাকে লুজ কৰিব লাগে বাকি পালেও একে নেপালেও একে ইমান লাইফত চেঞ্জ একো নহয় বিশেষ কিন্তু যেহেতু এটা কামত আছে that means you have to be honest to your work. So what we will do in the next few days is like দুটা ক্লাস কৰিব লাগিব আমি দিনটোত এটা যেটো দেখিছো এটা ক্লাস ৰাতিপুৱা 5টা বজাত আৰম্ভ কৰিম 5টাত আৰম্ভ কৰিম কোতে অলপমান হেৰি আহিছে মানে ভালকে আহা নাই কথাটো সেটো কৰিবই লাগিব মানে দুটা ক্লাসকে কৰিলে হয়তো আমি 5 দিন মানত পলিটি মানে 10টা মান ক্লাসত পলিটি শেষ কৰিব লাগিব মানে 5 দিনত যদি পলিটি শেষ কৰিব পাৰ 5-6 দিন 7 দিন ম্যাক্সিমাম 7 দিন লব নোৱাৰি 6 দিনত কৰিব লাগিব পলিটি হিষ্ট্রি টু অকমান টাইম দিব লাগিব কিন্তু ইমান বেছি টাইম দিও লাভ নাই তাৰ পৰা অসম আৰু কারেন্ট এফেয়ার্স এইগিটা প্ৰায়োৰিটি মানে আমাৰ এটা ইকোনমিটো হৈ গল পলিটি হিষ্ট্রি মানে সব হিষ্ট্রি মগজ পলিটি হিষ্ট্রি আসাম এন্ড কারেন্ট এফেয়ার্স দিস আর আওয়ার প্রায়োরিটি এরিয়াস তাৰ পিছত থাকিলে জিওগ্ৰাফি এন্ড এনভায়রনমেন্ট that will also be done accordingly. So মই ভাবিছো এতিয়া আমি পলিটিটি স্টার্ট কৰো কাৰণ হিষ্ট্রিটো যিমান পৰীক্ষাৰ ওচৰত কৰিম হিমান হয়তো রিসেন্সি এফেক্টটো থাকিব সো মানে মডেলটো এনেকুৱা হ'ব যে আপোনালোকে ৰিভিজন কৰি থকা নিচিনা হ'ব ক্লাছত সেইটো টাইপত মানে বস্তুবিলাক স্ট্ৰাকচাৰ কৰিম যাতে মানে পইণ্টাৰ্স ফৰ্মত মানে দৰকাৰী কথাখিনি এসেনশিয়াল কথাখিনি মূৰত সোমাই ইয়াতো বেসিক কনসেপ্ট বিল্ড আপ কৰাৰ কাৰণে সময় নাই এতিয়া I am assuming everybody is fairly aware of the basics. কোবাত যদি আমি সুবিধা পাওঁ আমি অকমান কৈ দিম যেটো মেইন কথাটো হয় কিন্তু আদারওয়াইজ মানে আমি অকমান ৰ্যাপিডলি যাম আটাইতকে যিবিলাক পসিবল এৰিয়াজ যত কোৱেশ্চনস আহে সো মোৰ মতে আমি যদি কিমানটো টাইম দিও সেটো হিচাপত প্ল্যানটো তেতিয়ালে ভালেই হ'ব লাগে কামটো আপোনালোকৰ কিবা বেটাৰ কিবা ভাবিছে নেকি বেলেগ কিবা নাই স্যার আপুনি আপোনাৰ প্ল্যানটোৱে ঠিক আছে স্যার খালি স্যার লাইক জিওগ্ৰাফিৰ বেসিক্স খিনি আছে লাইক কিছুমান টার্মিনোলজিস জিওগ্ৰাফি মই চাওক মোৰটো 17 তাৰিখ আমি 16 তাৰিখলৈকে উই ক্যান ড্ৰেগ কথাটো কৈছো লাগিলে কারেন্ট এফেয়ার্স তেতিয়ালৈ কৰি থাকিব 15 তাৰিখলৈ কৰি থাকিব পাৰিম কিছুমান বস্তু মই কোৱা নাই যে একদম জুনে দৰকাৰ নাই দে ক্যান স্কিপ বাট কথাটো হল কি 3 দিন মানুহ যদি বা দুদিনতো জিওগ্ৰাফি বহুতখিনি মই কভাৰ কৰি দিব পাৰিম দুদিন যদি আমি 5-6 ঘন্টাকে 10 ঘন্টা মান বহু তেতিয়াও জিওগ্ৰাফি যিখিনি আমাৰ ফিজিক্যাল জিওগ্ৰাফিৰ বহুতখিনি বস্তু হৈ যাব ঠিক আছে কাৰণ কি হয় একবাৰ বস্তুখিনি কমপ্লিট হোৱা ফিলটো আহিলে প্ৰিলিমছ বহুত ভাল হৈ যায় যে একবাৰ কৰিলো মই সেই বস্তুটোৱে মানে প্ৰিলিমছত সহায় কৰে আৰু বাকি থাকিলে ধৰক আপোনাৰ সিসেটৰ পেপাৰখন হয় স্যার সিসেটৰটো মানে ইংলিশৰ পোরশনটো আই হোপ প্ৰবলেম হ'ব নালাগে ইংলিশতে কিমানটা কোৱেশ্চন থাকে 25টা মান কোৱেশ্চনটো ইংলিশতে থাকে চাগে ন মানে মেইনটেইন নকৰে যোৱাবাৰ গোটেই ইংলিশে দি দিলে মেথছ বহুত কম দিলে তো স্টিল ইংলিশটো 25টাতকেটো কম নাহে Yes, sir. This is such that মানে অকমান টাইম ভালকে অকমান ভাবিলে ভুল নহয় এটো
তেনেকে ৰিজনিঙো হেৰি হয় সো এতিয়াও মই জানো বহিলে আপোনাৰ ওলাব কিন্তু ম্যাথছ যিবিলাক নোৱাৰে সেইবিলাক এতিয়া মাথা মাৰি লাভ নাই মই কওঁ যে কোৱেশ্চনছ অন এভাৰেজেস পাৰ্টনাৰশ্বিপ কি পাৰ্সেন্টেজ তাৰপৰা ৰেশিও যদি জানে ৰেশিও প্ৰপৰচনৰ বস্তুবিলাক লৈ কমফৰ্টেবল হয় তাৰপৰা কিছুমান কোৱেশ্চন আমি আমাৰ ভেন ডায়াগ্ৰাম দি সলভ কৰিব পাৰো নহয় মানে কোনোবা এটা এনেকুৱা থাকিব যে এটা ক্লাছত কিছুমান ষ্টুডেন্টে ফিজিক্সত পাস কৰিছে আৰু কেমিষ্ট্ৰিত পাস কৰিছে কোনোবাই অকল ফিজিক্সত কৰিছে আৰু অকল কেমিষ্ট্ৰিত পাস কৰিছে সেইটো ভেন ডায়াগ্ৰামত কৰি পেলাই উলিয়াব জানে নাই পটককে তো কৰিছিলো এটা দুটা কৰিলে আহি যাব আহি যাব একদম সিম্পল হয় জাস্ট এনেকে যেটো both সাবজেক্টত পাস কৰাটো ইয়াত ৰাখিব অনলি ইয়াত তেতিয়া ওলাই যাব ইয়াত অনলি ওলাই যাব তেতিয়া বোলে ইয়াত পাস কিমান কৰিছে এটো প্লাস এটো পটককে ওলাইছে সো এই মানে এটোত প্লেস কৰিলে দুটামান কোৱেশ্চনটো এটোৰ ওপৰতে থাকিব যত আপুনি ভেন ডায়াগ্ৰামটো ইজিলি হৈ যায় হাৰ্ডলি 2 মিনিটছো নালাগে হেনেকুৱা কিছুমান ইজি মানে ভুল নোহোৱা স্কোপ কিছুমান আছে না তাৰপৰি আপোনাৰ কিছুমান ৰিজনিংতো পাৰিবই যে যেটো মিসিং টার্ম এটা দিব তিনটা ফিগাৰ দিব 4 নম্বৰ ফিগাৰটো কি এটো অকমান প্ৰেজেন্স অফ মাইন্ড লগালেটো ভুল কেতিয়াও নহয় ন সো আমি এতিয়া মানে এতিয়া কি কয় সিসেটত ইমান বেছি টাইম দিও লাভ নাই যেটো নেসেসারি আৰু সবৰ কাৰণে এটো বেলেগ বেলেগ হ'ব আপোনালোকে নিজে জানে সো মানে এটা যদি আমি এভাৰেজ বা পার্সেন্টেজ কৰিবলৈ যাওঁ বহুত টাইম গুচি যাব সো বেটাৰ হ'ব যে লাষ্ট 2011 2012 2013 এনেকুৱা মানৰ যিখন UPSC ৰ সিসেট পেপাৰ আছিলে তাত যিবিলাক ম্যাথছ আহিছিলে বা মানে নিউমেৰিকেলছ আহিছিল তাৰ পৰা আমাৰ দুটা স্যাম্পল সাইজ আছে APSC 2020 আৰু 2022 2022 দুটাই আছে ন আমাৰ হেৰি APSC হয় স্যার এই আৰু যিখিনি নিউমেৰিকেলছ আছে এইখিনি উঠাই লওক আৰু প্ৰেক্টিস কৰক নিজে গম পাই যাব যে কৰিব পাৰিব নে নোৱাৰে এটা যেটো স্কিল নাই যেটো যদি আপুনি প্ৰবাবিলিটি বা পাৰমিউটেশন কম্বিনেশনৰ তেনেকে প্ৰেক্টিস কেতিয়াও কৰা নাই তো এটোটো এডভাইজেবল নহব কৰা পৰীক্ষা বা এনেকুৱা কিছুমান থাকে কোৱেশ্চন যে ট্ৰায়াঙ্গলছ এনেকুৱা এটা ফিগাৰত ট্ৰায়াঙ্গলছ কেটা আছে ডাঙৰ ফিগাৰ এটা দিলে কিবা এনেকুৱা কেটা ট্ৰায়াঙ্গলছ বিচাৰা আছে তো যদি আপোনাৰ প্ৰেক্টিস নাই তেতিয়া এইবিলাক কৰি লাভ নাই আৰু নেসেসারি নহয় ন সব কৰাটো you just need to do basically 40টা মান কৰিলে হ'ল ভালকে 40টা পাৰিলেতো আপোনাৰ এনাফ ন আপোনাৰ 40 মানে কিমান 100 নহয় জানো স্কোৰ হয় স্যার 100 টো নালাগে তো এটা কমফৰ্টেবল আৰু সো একদম বি ইজি বি কাম ডু নট প্যানিক ভাবি লওক যে সাফিসিয়েন্ট কোৱেশ্চন থাকিব আপোনাক পৰীক্ষা পাস কৰিবলৈ কিবা এটা ড্ৰাস্টিক গণ্ডগোল কৰিলেহে মানুহে সিসেটত বেয়া হয় মেইনলি সিসেটত মানুহে বেয়া কৰে বিকজ অফ প্যানিকিং ভাবে যে মই মানে এটো আপুনি কোৱেশ্চন পেপাৰখন প্ৰথমতে বিচাৰিব ইজিয়াৰ কোৱেশ্চন কিটা টিক কৰি ল'ব প্ৰথমতে ইংলিছৰ নহয় প্ৰথমতে এই যে যিকিটা ধৰক 60টা 50টা ম্যাথছ আৰু ৰিজনিংৰ কোৱেশ্চন থাকিব ন তাৰপিছত আপুনি দেখিলেতো গম পাব যে এটো পাৰিম তেনেকে যেতিয়া আপুনি দেখিব যে 15টা মান মই পঢ়া ৰেঞ্জত আহি গৈছে তেতিয়া ইউ উইল বি হ্যাপি এতিয়া আৰম্ভ হ'ল তাৰপিছত ধৰক একেলগে গোটেইখিনি ইংলিছ কৰি এতিয়া এগেইন কিছুমানে কৰে বাট মই মোৰ মতে কি যে 3টা 4টা মান প্যাসেজ কৰাৰ পিছত অকমান ম্যাথছ কৰি ললে কেটামান তেতিয়া ওকে কনফিডেন্স আহিল চাও কেটামান ম্যাথছও ওলালে মোৰ এতিয়া ইংলিছ কিটা আৰু কনফিডেন্টলি কৰিব পাৰিব কিন্তু নহলে কি হয় যদি ম্যাথছ নাই ওলোৱা আৰু এনেকুৱা লাগে যে মানে ইংলিছৰ প্যাসেজ কিটা মানে প্ৰেসাৰ ফিল কৰে যে আৰে এটো মই শুদ্ধ কৰিবই লাগিব এনেকুৱা কিছুমান ভাবায় পৰীক্ষা দি থাকোতে সো সেইবিলাকৰ কাৰণে দুই এটা ম্যাথছ ৰিজনিং কৰি কমফৰ্টেবল হৈ ল'ব মানে পৰীক্ষাত মানে ফাৰ্স্ট হাফ এন আৱাৰ ইজ ভেৰি ইম্পৰ্টেন্ট প্ৰিলিমছৰ ক্ষেত্ৰত ফাৰ্স্ট হাফ এন আৱাৰত যদি আপুনি এটা ভাল স্টাৰ্ট এটা পাই যায় that gives you a really good head start মানে সিসেট পেপাৰখনত যদি আপুনি বোলে 10টা মান কোৱেশ্চন 10টা নহলে 7টা মান কোৱেশ্চন যদি আপোনাৰ হৈ গৈছে আপোনাৰ মনটো ভাল লাগি গৈছে মোৰ 7টা হৈ গৈছে মোক আৰু নেক্সট আঢ়ৈ ঘন্টাত মানে worst case scenario আৰু 20টা বা 25টা লাগে আৰু বেষ্ট কেছ সিনাৰিওটো আৰু বেছি পাব পাৰো ন ফাৰ্স্ট হাফ এন আৱাৰটো একদম প্ৰপাৰলি দিব ধুনীয়া হেতু মোৰ মতে কিমান বেছি টাইম ইনভেস্ট কৰাৰ প্ৰয়োজন নাই জাস্ট না কি নয়ন মানে আমি কি আপুনি ভাবিছে কি এভাৰেজ প্ৰেক্টিস কৰাৰ কথা ভাবিছে নেকি মানে নাই স্যার বেসিক্স তো জানোৱে এভাৰেজ বেসিক্স বিলাক জানো
কোৱেশ্চন সেই একেই হ'ব বোলে এটা বেটছমেনে ইমান কিটা ৰান কৰিলে 6 লাষ্ট ইনিংছত কিমান ৰান হয় এনেকুৱা আৰু এভাৰেজ উলিয়াই পেলাই বা মাৰ্কছৰ ক্ষেত্ৰত দিব বা ষ্টুডেণ্টে ইমান মাৰ্কছ পাইছে সেনেকুৱা বা এইবিলাক পাৰ্চেন্টেজত আপোনাৰ জানে আৰু এইবিলাক দুটা ইনকাম ইমান এক্সপেণ্ডিচাৰ ইমান সেনেকুৱা টাইপ দিব ৰাইট স্যাৰ তো প্ৰেক্টিচ কৰক অকমান টাইম দিয়কচোন স্যাৰ পেপাৰটোহে স্যাৰ পঢ়িব পৰা নাই স্যাৰ একদম নিউজপেপাৰ একদম মানে আউট অফ টাচ নালাগে নিউজ পেপাৰ এতিয়া বাদ দিয়ক নিউজ পেপাৰ এতিয়া আমি কিবা এটা কৰিম কাৰেণ্ট এফেয়াৰ্ছৰ কিবা এটা মানে হেৰি কৰিব লাগিব আপুনি স্যাৰ যদি স্যাৰ 15 মিনিটকে যদি ইম্পৰ্টেণ্ট টপিকবোৰ যদি আমাক কৈ দিয়ে সেইটোৱে মই মানে এটা ইনফেক্ট কাম কৰি আছো মানে লাষ্ট ইয়াৰৰ যিখিনি মানে প্ৰিমিয়াম কাৰেণ্ট এফেয়াৰ্ছ আৰু হয় স্যাৰ প্লিজ সেইবিলাক হ'লে ভাল হ'ব মানে আহিবই মানে চবৰে চকুত থকা সেইখিনি বস্তু কৰিব লাগিব ন মানে স্যাৰ লাইক ফৰ পাৰ্চন লাইক মি মানে টাইম ইজ মানে একদম মানে ভেৰি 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 প্ৰেচিয়াছ তাৰমানে যাওঁ মৰ্ণিং ভাগৰে জুগৰে এটা কনচলিডেশ্যন কৰিম এতিয়া কনচলিডেট কৰাৰ টাইম ন হয় চ' জাষ্ট শুনি গ'লে হ'ল বস্তুখিনি একবাৰ স্যাৰ শুনি গ'লে পৰীক্ষাত আইডেন্টিফাই কৰি ল'ব পাৰিম ভাল হ'ব স্যাৰ তাৰমানে চব পঢ়াই আছে তাৰমানে এবাৰ যদি শুনি ল'ম এক্সামত ৰিকল হৈ যাব স্যাৰ Okay, so let us not waste further time. আচ্ছা কি হয় শর্মা মৃগাঙ্ক শর্মা are you here? ক্লাস করব কি অহা নাই ঠিক আছে Okay. So, আজি আমি যিকেইটা প্ৰায় 10টা মান কোৱেশ্চনে আছিলে আজি 10-12টা মান কোৱেশ্চনে আছিলে ৰাতিপুৱা এইকেইটাই মাথা মাৰি আছিলো বহুত সময় কেনেকে পঢ়া বস্তুখিনি কামত লগাম so IBC Insolvency and Bankruptcy Code has made it easier for businesses to evade their financial obligations evade জানো ভুল স্টেটমেন্ট হয় না evade to ভুল statement everybody agrees with it Yes, sir. Sir, মোৰ ইভেটটোতে অলপ খেলিমেলি লাগিছিলে তাৰপিছতে ভালকে চাওঁতে ইভেটটোত অকমান হেৰি কৰাৰ পিছত ইম্পৰ্টেন্স দিয়াৰ পিছতে ভাবিলো যে নহয় এইটো হয় এতিয়া financial obligations বিলাক they actually cannot evade now it is difficult for them to evade তাৰপিছত second statement IBC prioritize debtors interest over creditors in insolvency proceedings আমি কালি পঢ়িছিলো কি বুলি যে creditors committee এটা বনে হয় না তাৰপিছত creditors take over the management of the debtor so idea is basically to revive the company by changing the management আমি এইটো কথা কৈছো না মেইন কথাটো IBC হয় স্যার ইনসলভেন্সি এন্ড ব্যাংকরাপসি বোর্ড ইয়াত আমাৰ ডেটৰৰ ইন্টাৰেষ্ট নহয় ক্ৰেডিটৰৰ ইন্টাৰেষ্টটো প্ৰায়োৰিটি দিয়ে আৰু থাৰ্ড কথা হৈছে প্ৰমোট ইজ অফ ডুইং বিজনেছ বাই এনশিওৰিং এ প্ৰেডিক্টেবল লিগেল ফ্ৰেমৱৰ্ক এইটো হয় সো দ্য কাৰেক্ট ষ্টেটমেন্ট ইজ ফ্ৰী অনলি এডিশন বাকি বেলেগে কৰা নাই দেখোন অকল 1 2 3 4 5 পাঁচজনে দিলে what about the rest why didn't you হেৰি পল্লৱী নাচালে নেকি কোৱেশ্চন কেইটা স্যাৰ মই এবাৰ ৰিভিজন কৰি পেলাই দিম বুলি ভাবিছো কোৱেশ্চন কেইটা আচ্ছা তাৰপিছত what is fractional reserve banking hold only a fraction of deposited funds in reserve leading to lending the rest so এটোৰ পৰা কি হয় fractional reserve ৰাখাৰ কাৰণে কি আহে আমাৰ কি এটা ফেনোমেনা এটা জেনাৰেট হয় এটোৰ কাৰণে কি হয় বুলি কৈছিলো আমি মানি মাল্টিপ্লায়াৰ মনত আছে না because of fractional reserve banking we get the impact of money multiplier মানে এটো কোৱেশ্চন এটো কাৰণে দিলো বহুতে এটোৰ মিনিমাম ৰিজাৰ্ভ ৰিকুৱাৰমেন্টৰ লগত এটো মানে কনফিউজ কৰে ফ্ৰেকশনাল ৰিজাৰ্ভ বেংকিং টু বহুতে ভাবে যে এটোৰ বেচিছত আৰবিআই কারেন্সি প্ৰিন্ট কৰে দ্যাট ইজ দা মানে যেটো 200 crore গোল্ড এন্ড ফৰেক্স ৰিজাৰ্ভৰ যেটো কথা
এটা মিনিমাম ৰিজাৰ্ভ ৰিকুৱাৰমেণ্ট, সেইটো মনত ৰাখিব, কনফিউজ নকৰিব। যেটো প্ৰথম ষ্টেটমেণ্টত কৈছে ন, টু মেইনটেইন এডিকুৱেট ছাপ্লাই অফ মানি ইন ইকনমি ফৰ RBI টু প্ৰিণ্ট, মানে সেইটো মানে that is about minimum reserve system. Question number 3, consider the following industrial policy resolution. ইয়াতে দুজনে এনসাৰ দিছে, নাইডাৰ দিছে আৰু টু অনলি দিছে। প্ৰথম ষ্টেটমেণ্টটো কি? ইট এইম ফৰ ইণ্ডিজিনাছ টেকনলজি ডেভেলপমেণ্ট এণ্ড সেল্ফ সাফিচিয়েন্সি। সো টেকনলজি ইমান তেতিয়া টেকনলজি নাছিল নেকি? সেইটো সঁচা ষ্টেটমেণ্টে কৈছে। এই সময়ৰ পলিচি সেইটোৱে আছিল যে হোৱাট এভাৰ টেকনলজি হওক বা মানে কেপাচিটি হওক, ইণ্ডিজিনাছলি ডেভেলপ হ'ব লাগিব। সেইটো সেল্ফ সাফিচিয়েন্সি ৱাজ, দিছ ইজ ওৱান অফ দ্য কি এলিমেণ্ট অফ দ্যাট পলিচি। আৰু ছেকেণ্ডটো হয় এষ্টাব্লিছ এ ফ্ৰেমৱৰ্ক ফৰ ইকনমিক প্লেনিং এণ্ড ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট, এইটো হয়। তাৰপিছতে আমাৰ মানে যিটো কি আছিল নেহৰু মাহালানোবিছ প্লেন, সেইটোৰে এক্সিকিউশ্যন আইডিয়াটো এইটো ন প্লেন। ছেকেণ্ড 5 year প্লেনৰ যিটো বেচিক ফ্ৰেমৱৰ্ক, সেইটোৰ গ্ৰাউণ্ডত মানে এক্সিকিউশ্যনটো হৈছিল এই পলিচিটোৰ থ্ৰুদি। চাওক, মই এইবিলাক কুৱেশ্যন কিয় দিছোঁ, মই ক্লাছত আপোনালোক ডাইৰেক্টলি সেইটো পঢ়োৱা নাই যে ইণ্ডাষ্ট্ৰিয়েল পলিচি ৰিজলিউশ্যনে এইকেইটা কথা কৈছে, কিন্তু আপুনি সেই টাইম ফ্ৰেমত গৈ পেলাই ভাবিব পাৰিব লাগিব যে এইটো 1956 মানে কোনটো ফেজ। ছেকেণ্ড 5 year প্লেন, ছেকেণ্ড 5 year প্লেনত আমি কি কথা কৈছিলোঁ? নেহৰু মাহালানোবিছৰ কথা কৈছিলোঁ। তাতে কি আছিলে আইডিয়া আছিলে? বেলেঞ্চ ৰিজনেল ডেভেলপমেণ্ট, প্লেন ইকনমিক ডেভেলপমেণ্ট, কমাণ্ড ইকনমি, এইবিলাকৰ কথা কৈছিলোঁ নাই? চ' সেই বস্তুটো যে সেইটো ৰিলেটেডেই হ'ব, চ' সেইটো আপুনি কৰিব লাগিব। ডেট ইজ চিভিল চাৰ্ভিচটো সেইটো হয়, সেইটো আপোনাৰ মানে আপোনালোকেতো ইউ হেভ চিন ইট ইনাফ কি মানে যিটো পঢ়িব সেইটো আহিব, সেনেকুৱা ডাইৰেক্ট নহয় বস্তুটো, ইণ্টাৰপ্ৰিটেশ্যনৰ কথা যে আপুনি চিটুৱেশ্যনটোত গৈ পেলাই আপুনি হেৰি কৰিব লাগিব। চাকলেন কিবা আছিলে? Yes, sir. Sir, এইটো কুৱেশ্যনত অকণ কনফিউজনটো মোৰ এইটোত লাগিলে। ইট এইম ফৰ ইণ্ডিজিনাছ টেকনলজি ডেভেলপমেণ্ট এণ্ড সেল্ফ সাফিচিয়েন্সি বুলি যেতিয়া কৈ দিলে, বাট আমাৰ যিটো ফাৰ্ষ্ট 5 year প্লেন, তাতেতো আমি কোঅপাৰেটিভছৰ কথাও কৈছিলো। এইটো 56 ছেকেণ্ড 5 year প্লেনৰ কথা আহিব। হয়, মানে এইটোত মই মানে ফ'কাছটো এইটো ৰাখিলো যে ইণ্ডাষ্ট্ৰিয়েল পলিচি ৰিজলিউশ্যন 1956ৰ কথা হয়নে নহয়, সেইটোত একচুৱেলি মই এইটো নাভাবিলো যে এইটোৰ কথাটো সুধিছে। সেইটোৱে বস্তুবিলাক একচুৱেলি মানে চাওক, এইবিলাকে আমাৰ কিছুমান উইকনেছ কিছুমান এক্সপ'জ কৰে কুৱেশ্যন কৰিলে। হয়, ছাৰ। আমি মানে যিবিলাক উল্টা পুল্টা নিটিগ্ৰিটিত সোমাও ন, সেইটোতকে আমি সেই জেগাটোত সোমাই যাব লাগে, টাইম পিৰিয়ডটোত সোমাই আহি ভাবিব লাগে আমি কি জানো এইটো টাইমৰ কথা। সেইটো টাইমত ছেকেণ্ড 5 year প্লেন হৈছিল। প্ৰথম 5 year প্লেনততো ইণ্ডাষ্ট্ৰিৰ ওপৰত ফ'কাছে নাছিল ন। প্ৰথম 5 year প্লেনত কি আছিল? এগ্ৰিকালচাৰ, ফুড চিকিউৰিটিৰ কথা কৈছিল। চ' ছেকেণ্ড 5 year প্লেনৰ পৰাহে আমাৰ ইণ্ডাষ্ট্ৰিয়েল গ্ৰথৰ কথা আহিলে। চ' নেচাৰেলি যিটো ছেকেণ্ড 5 year প্লেনৰ ফ'কাছ হ'ব সেইটোৱেইটো থাকিব ইয়াত, গম পাইছে নাই? চ' আমি যদি ডাইৰেক্টলি এইটো পলিচি বা এই নামটোত পঢ়া নাই, বাট আইডিয়াটোতো সেইটোৰ পৰাই আহিব। এই টোন অফ দি কুৱেশ্যনটো কেপচাৰ কৰাটো অকণমান মানে এতিয়াও ইছ্যু হৈ আছে। এই বস্তুটো বহুত এচেঞ্চিয়েল হয়। কুৱেশ্যন যেতিয়া আপুনি দেখিব, আপুনি সেই টাইম পিৰিয়ডটো যদি থাকে সেইটাত সোমাই পেলাই আপুনি লেটাৰেল থিংকিংটো ডেভেলপ কৰিব লাগিব। এইটো পৰীক্ষা আগৰ নিচিনা হৈ থকা নাই যে আপোনাক ডাইৰেক্টলি এটা সুধিব যে নেহৰু মাহালানোবিছ প্লেনটো কোনটো আছিল, ছেকেণ্ড আছিল নে ফাৰ্ষ্ট আছিল, সেনেকুৱা হৈ থকা নাই এতিয়া পৰীক্ষা, গম পাইছে? ত' এতিয়া সেইটো হয় মানে, ত' এই বস্তুবিলাক মানে, আৰু তেতিয়া কনচেপ্টটো ক্লিয়াৰ হয় মানে বেছি, যেতিয়া কুৱেশ্যনৰ হেৰিটো অকণমান লেভেল আপ হয়। Third, consider the following references with respect to public enterprise: managing competition effectively, government regulations, rapidly undergoing privatization, attracting foreign investment. How many of the above are challenges faced by PSCs? কোনটো নহয়? attracting foreign investment to নহয় নেকি? Attracting মই foreign 1 আৰু 4 টো কৰিছিলো, এলিমিনেট কৰিছিলো। মেনেজিং কম্পিটিশনটো চ্যালেঞ্জ হয়। এটা দেখোন BSNL ইজ এ প্ৰাইম এক্সাম্পল, হয় নাই? মেনেজিং কম্পিটিশন ইজ এ চ্যালেঞ্জ। সেকেন্ড, এইটো মানে পাব্লিক সেক্টৰ এন্টাৰপ্ৰাইজ বিলাকে কম্পিট কৰিব পৰা নাই, সেইটো এটা চ্যালেঞ্জ হয়। তাৰপিছত গভৰ্নমেন্ট ৰেগুলেশনটো হয়, বিকজ গভৰ্নমেন্ট ইন্টাৰফাৰেন্স, পলিটিকেল এইবিলাকতো আছে। 1 and 2 হয়। ৰেপিডলি আন্ডাৰগোয়িং প্ৰাইভেটাইজেশ্যন, দ্যাট ইজ এগেইন আনাদাৰ হেৰি
প্ৰাইভেটাইজেশ্যন হৈছে কাৰণে যিখিনি এক্সিষ্টিং বাকী ৰৈছে সিহঁতৰ কাৰণে প্ৰব্লেম হৈছে সাৰ্ভাইভ কৰা। ফ'ৰ্থ টু এট্ৰেক্টিং ফৰেন ইনভেষ্টমেণ্ট, অবভিয়াছলি সেই পাব্লিক চেক্টৰ আণ্ডাৰটেকিংছ বিলাকত ফৰেন ইনভেষ্টমেণ্ট নাহে ন, ফৰেন ইনভেষ্টমেণ্ট ক'ত আহে? প্ৰাইভেট চেক্টৰত আহে। এতিয়া আজি যদি আমাৰ হিন্দুস্তান এৰনটিক্স লিমিটেড হওক বা BSNL হওক, জিঅ'য়ে ফৰেন ইনভেষ্টমেণ্ট এট্ৰেক্ট কৰিব পাৰিব, কিন্তু BSNL আনিব পাৰিব জানো? BSNL মানি ৰেইজ কৰিবৰ কাৰণে আজি আমি পঢ়িম কেপিটেল মাৰ্কেট, মানি মাৰ্কেট, যেতিয়া প্ৰাইভেট কোম্পানীয়ে যেতিয়া বাহিৰৰ পৰা মানি ৰেইজ কৰে, GDR, ADR এইবিলাক কিছুমান টাৰ্ম আছে, মানে গ্লোবেল ডেপজিটৰী ৰিচিপ্ট। চ' এইবিলাক আমাৰ পাব্লিক চেক্টৰ আণ্ডাৰটেকিং বিলাকে নোৱাৰে বা নকৰে জেনেৰেলি, বিকজ ইট ইজ গভৰ্ণমেণ্ট লেড। গভৰ্ণমেণ্টৰ সিমানটো বেছি মানে প্ৰফিট মটিভত মানে কৰিবলৈ সিমানটো ইনিচিয়েটিভো নলয়। চ' এট্ৰেক্টিং ফৰেন ইনভেষ্টমেণ্ট মানে সেই চেক্টৰটোত বা সেই পাব্লিক চেক্টৰটোত ফৰেন ইনভেষ্টমেণ্ট আনাত ইট ইজ এ চেলেঞ্জ। একচুৱেলি হিন্দুস্তান এৰনটিক্সতো আহেই, এনেকে ধৰক কিছুমান ডাঙৰ ডাঙৰ মানে এতিয়া ইছৰ কাইণ্ড অফ তাতো আহিবই ফৰেন ইনভেষ্টমেণ্ট, দে আৰ ডুইং কোৱাইট ৱেল। বাট ইন জেনেৰেল আমি যদি পাব্লিক চেক্টৰ এণ্টাৰপ্ৰাইজ বিলাক চাওঁ, যিবিলাক মানে কাইণ্ড অফ দোজ হু আৰ নট ডুইং ৰিয়েলি ৱেল, ওৱান অফ দ্য চেলেঞ্জ ইজ দেট দে আৰ নট গেটিং ইনভেষ্টমেণ্ট, লেট এলন ফৰেন ইনভেষ্টমেণ্ট। ত' ফৰেন ইনভেষ্টমেণ্টতো নাই, ডমেষ্টিকো নাই। চ' ষ্টাফ চেলাৰিজ দিয়াত দিগদাৰ হৈ যায় বহুত ক্ষেত্ৰত। বুজি পাইছে এতিয়া ভাস্বতী কথাটো? হয় ছাৰ। ছাৰ ইফেক্টিভ কম্পিটিশ্যনটোৰ কথা মানে পাব্লিক চেক্টৰ যিহেতু সিহঁতে কম্পিটিশ্যনত নাযায়, সিহঁতে বা ছাৰ্ভিচ দিয়াৰ কাৰণেহে থাকে বুলি এনেকে ভাবি পেলাই নালিফাই কৰিছিলোঁ এইটো, যে সিহঁতৰ নহয় মানে নহয়, প্ৰফিট মটিভটো নাথাকে একচুৱেলি। নহয় সেইটো নহয়, চেক্টৰেল যিবিলাক কম্পিটিশ্যন হয় ন, এগেইন মানে হয় হয় প্ৰেক্টিকেলি ভাবি চালে হ'ল। কোনোবা এটা য়েছ ইণ্ডাষ্ট্ৰী, য়েছ চে ফৰ এক্সাম্পল ট্ৰান্সপৰ্ট, টেলিকম, চবতে দে আৰ নট এবল টু মেনেজ কম্পিটিশ্যন এফেক্টিভলি না। মই নিজে ভুক্তভোগী BSNLৰ ফাইবাৰ প্লেনৰ, এয়াৰটেলৰ লৈ পেলাই গম পাইছো যে ইট ইজ চ' স্মুথ, একো খৰচে নাই। আৰু BSNLত সিহঁতক মানুহ মাতিবলৈও পইচা দিব লাগে। তেতিয়াহ'লে চেলেঞ্জেছ মানে ন, কুৱেশ্যনটো সুধিছে যে হাউ মেনি অফ দ্য এবভ আৰ চেলেঞ্জেছ ফেচ। এইবিলাক চেলেঞ্জেছ হয়, এইবিলাক কাইণ্ড অফ শ্বৰ্টকামিংছ হয় বা চেলেঞ্জেছ হয় বা মানে বেৰিয়াৰ্ছ হয় পাব্লিক চেক্টৰ আণ্ডাৰটেকিংছ বিলাক গ্ৰ' কৰাত বা ছাৰ্ভাইভ কৰা বা এক্সিষ্ট কৰাত। কুৱেশ্যনটো সেইটো বুজাইছে যে হাউ মেনি আৰ দ্য চেলেঞ্জেছ। চ' অল ফ'ৰ আৰ দ্য চেলেঞ্জেছ। মোৰ এই থাৰ্ড পইণ্টটো ৰেপিডলি আণ্ডাৰগোয়িং প্ৰাইভেটাইজেশ্যনটো লৈ পেলাই অলপ কনফিউজন আছিলে, বিকজ মই ভাবি আছিলো যে সেইটো কজ নহয় বাট এটা ইফেক্ট হয়। প্ৰাইভেটাইজেশ্যন হৈছে কাৰণেওতো প্ৰব্লেম হয় ন। হয় ছাৰ, মই ভাবি আছিলো যে মানে এই চেলেঞ্জেছ খিনি আছে কাৰণে প্ৰাইভেটাইজ কৰিবলগীয়া হৈছে। একচুৱেলি কুৱেশ্যনটো অকণমান ডিকনষ্ট্ৰাক্ট কৰিব লাগে হয় বাই ছাৰ। ইউজিং এ এক্সাম্পল। এনি চেক্টৰত আপুনি এটা ইণ্ডাষ্ট্ৰীৰ কথা ভাবি লওক যে ইয়াত এইটো চেক্টৰত কোনকেইটা প্ৰাইভেট প্লেয়াৰ আছে, কোনকেইটা পাব্লিক চেক্টৰ এণ্টাৰপ্ৰাইজ আছে, হাউ আৰ দে ডুইং, হয় ছাৰ। what are the challenges they are facing. বেংকছৰ ক্ষেত্ৰতে চাওক, গোটেইকেইটা বস্তু তাত এপ্লাই হয় ন। হয় ছাৰ। APSCত আই ডাউট এইটো এনেকুৱাকে কুৱেশ্যন ক'ব নোৱাৰে, আহি যাব পাৰে, বাট নিজৰ কনচেপ্টটো ভাল চলিড হয় মানে। এতিয়া পাব্লিক চেক্টৰৰ ওপৰত আপুনি এতিয়া কুৱেশ্যন দিলেও লিখি দিব পাৰিব মেইনছত এইবিলাক কথা কৈ। Next, consider the following with respect to repo rate. The rate at which banks park their money with RBI. এইটো উল্টা কথা কৈছে। ৰেপোটোতো RBI পৰা বেংকে পইচা লয়, so one is obviously wrong. And second, banks place their SLR quota to get loans from RBI. এইটোতো নোৱাৰে। SLR quota কাৰণে কি আছে ফেচিলিটি? MSF, marginal standing facility. Good. তাৰপিছত অপাৰেশ্যন টুইষ্ট কালি মই কৈছিলো, এইটো মানে এগেইন ৱৰ্ড এছ'চিয়েশ্যন হিচাপত এইটো কুৱেশ্যন আহিব পাৰে, জাষ্ট মনত ৰাখিব। অপাৰেশ্যন টুইষ্ট মানে যেতিয়া ৰিজাৰ্ভ বেংকে লং টাৰ্ম চিকিউৰিটিজ বিলাক কিনি লয় বাই চেলিং শ্বৰ্ট টাৰ্ম চিকিউৰিটিজ, মানে বাইং এণ্ড চেলিং অফ গভৰ্ণমেণ্ট চিকিউৰিটিজ টু মেনেজ দ্য yield, বণ্ড yield টো মেইনটেইন কৰাৰ কাৰণে। Consider the following with reference to payments bank.
They cannot set up any number of branches. Which of them is correct? They cannot set up any number of branches. Yeah, that is true. They cannot accept deposits. It is false, no? Because demand deposit to pare kalemi poise. They cannot lend money. Of course, they cannot lend money. So 1 and 3. Yes. Consider the বস্তুবিলাক মানে কোনটো শুদ্ধ কৰিব পাৰিছে নোৱাৰিছে এটো নাচাব বাস আমি এটা কনসেপ্ট শিকিছো সেই বস্তুটোৰ এপ্লিকেশন হৈ আছে এটো হেতু হিচাপত ঠিক then with respect to fiscal policy how many of the above is okay expansionary fiscal policy কোনটো হয় সবে কৈছে only 2 so investment on infrastructure এটো কি expansionary হয় নে contractionary হয় expansion আচ্ছা আমি এটা কথা মাইন্ডত ৰাখিব লাগে এটো ইনোভেশন সলভ কৰোতে যে এক্সপানশনাৰী কন্ট্ৰাকশনাৰী মানে এটো চাব লাগে যে পইচাৰ ফ্লোটো মাৰ্কেটত থাকিব না নাথাকে so any activity which leads to more money in the market or more money with the public that is expansionary so obviously infrastructure invest কৰিলে it will lead to multiplier effect in the economy তাৰপিছত increasing tax rate obviously পইচা টানিব হয় মাৰ্কেট নাথাকে so এটো expansionary হ'ব নোৱাৰে providing support to foreign investment again it is positive it will lead to money in the market fourth is reducing the msp so msp reduce korile ki hobo obviously paisa komibo no msp bohale beshi paisa ahile hoy eto to direct correlation no mane expenditure to komaise government msp komo mane kind of expenditure komo mane eto contractionary no বুজি পাইছে না গুটে কিটা একো ডাউট তো নাই no হয় স্যার বুঝছো then what is wow regressive tax to সবাই কেনেকে ভুল কৰিলে progressive আৰু regressive tax আমি পঢ়িছিলো নহয় simple definition দিছিলো এটা tax which is decreasing with increasing income ট্ৰাম্পৰ কথাটো কৈছিলো যেটো progressive tax মানে কি increasing income increase tax regressive tax মানে your income increases but your tax rate decreases লিখি লোৱা নাছিল নেকি এইবিলাক বস্তু I hope everybody noted these things down. Otherwise, মানে স্যার এটা কনফিউজিং এটো আছিল যে ইনডাইৰেক্ট টেক্সটো আমি ৰিগ্ৰেছিভ টেক্স বুলি কওঁ ন কাৰণ বিকজ হেতুত সবে ৰিচ এণ্ড প'ৰ সবে সেম এমাউন্ট অফ টেক্স দিব লাগে ইনডাইৰেক্ট টেক্সটো তো সেইটো কাৰণে স্যাৰ indirect tax to actually মানে technically speaking direct মানে regressive বা progressive নহয় কাৰণ regressive progressive to direct tax ৰ ক্ষেত্ৰত বেছি applicable হয় যদিও আমি কওঁ because again মানে income high হৈ গলেও equally থাকে tax liability টো আবার 1 কোটি টাকা ইনকাম হলেও তার tax liability চেঞ্জ নহয় so কিন্তু এটো regressive progressive to mainly direct tax related যে মানে ডাইৰেক্ট টেক্স ৰেজিমটো কেনেকুৱা যে মানুহৰ ইনকাম ৰাইজ হৈ গৈছে ইনডাইৰেক্ট টেক্সও হ'ব obviously indirect tax is regressive because indirect tax বেছি থাকিলে obviously higher income people will have lesser liability tax liability so হেতু হিচাপত তো মানে হেতু প্ৰিন্সিপলও ফিট হয় তো প্লেইনলি ডেফিনেশন হয় যে ইনকামৰ লগত ৰিলেশনটো কি হেতু হিচাপত ক্লিয়াৰ নে গম পাইছে এটা কথাটো হয় স্যার যেহেতু লিখিছিলো কেনেকে ভুল কৰিলে Okay, next is consider the following with reference to qualitative tools. So, I mean, actually, quantitative to আমি কাম কৰিছো qualitative আমি directly কৰা নাছিলো যদিও priority sector lending to কৰিছিলো মই অকমান ওপৰে কৈছিলো একেঠিন কথা qualitative tools ৰ ক্ষেত্ৰত so ইয়াতে qualitative tools only 2 কি হয় only 2 স্যার লোন টু ভ্যালুটো হয় নেকি মানে গুগলত চাওঁতে এইটো এনেকুৱা লাগিল লোন টু ভ্যালু কি হয় loan to value মানে কি হয় স্যার এই কোৱালিটেটিভ প্ৰডাক্টছত স্যার লোনটো দিব লাগে কাৰণে ইন এ ৱে ইনসেন্টিভাইজ কৰে বেংকছবোৰক এনেকুৱা লিখা আছে লোন টু ভ্যালু মানে কি কিবা এটা বস্তু যেতিয়া লোন দিয়ে তাৰ এবাৰে কোলেটাৰেল এটা থাকে ভ্যালুয়েশন হয় ন ভ্যালুয়েশনটোৰ কিমান পার্সেন্টেজ লোন দিব পাৰি যে হাউসিং লোনৰ ক্ষেত্ৰত 80% 90% দি আছে
সেইটো বেংকে কেতিয়াবা কমাব বঢ়াব পাৰে that is also a way of managing the money supply না এইটো loan to the value of the product আচ্ছা তাহলে ৰং সেইটো কাৰণে এইটো লোন টু ভ্যালু বুলি কয় এইটো মাৰ্জিন ৰিকোয়াৰমেন্ট নে কিবা এটা কয় ন নয়ন লোন টু ভ্যালুটো হেতুৱে আছিল ন মাৰ্জিন ৰিকোয়াৰমেন্টটো আচ্ছা মার্জিন মানি কিবা এটা কয় যে যেটো আমি ভ্যালুয়েশন দিউ ন বেংকত কিবা এটা বস্তু লবলৈ গলে হেতুৰ যে কিমান পার্সেন্টেজ লোন দিয়ে হেতুকে লোন টু ভ্যালু কয় সো হেতু যেতিয়া আরবিআই ফিক্স কৰে বা চেঞ্জ কৰে হেতু এটো মানি সাপ্লাই এফেক্ট কৰিব ন যে আরবিআই যদি হেতুত বলে কৈছে যে হাউসিং লোনৰ যিমান ভ্যালুয়েশন হয় তাৰ 90% 95% লোন দিব পাৰে তাৰ মানে RBI wants more money in the market. That is how it is controlling the money supply. So qualitative tools also help in controlling the money supply. Similarly, priority sector lending, যিটো আমাক basically এটা term আছে selective credit control বুলি selective credit control. So RBI কি কৰিব পাৰে যে কিছুমান sector specific বা মানে টাইম বেসড কিছুমান ইন্ডাস্ট্রি কাৰণে হয়তো ক্রেডিটৰ পলিসিটো বেলেগ বেলেগ কৰিব পাৰে প্ৰায়োৰিটি সেক্টৰ লেন্ডিং ইজ দ্য প্ৰাইম এক্সাম্পল যে RBI wants to ensure that মানে more money should flow into certain sectors so হেতু হিসাবত they do it selective credit control and হেতু to quantitative tool নহয় but still it affects the money supply in the market so it is a qualitative tool so PSL হক loan to value হক আৰু ইয়াৰ বাহিৰেও কিছুমান কোৱালিটেটিভ টুলস আছে যেনেকে এটা টার্ম পাব পাৰে মৰেল সুয়েশন বুলি মৰেল সুয়েশন মানে বেসিক্যালি ইউ আর এনকারেজিং সামবডি ইন এ সাটল ওয়ে অর মৰেল ওয়ে বা এথিক্যাল ওয়ে যে এই মানুহে সেভিংস হেবিট বঢ়াব লাগে হ্যাঁ মানুহে সেভ কৰিব লাগে বা উল্টাকে যদি গভর্নমেন্টে কয় যে মানে এক্সপেন্ডিচাৰ কৰিব লাগে এইবিলাক কাইন্ড অফ এই যেটো শক্তিকান্ত দাসে যিবিলাক কথা কৈ থাকে ন মাজে মাজে ওলাই এতিয়া যে কালি যে ক'লে ইনফ্লেশনৰ কাৰণে বৰ দুখ কৰিলে শক্তিকান্ত দাসে কালি চালে নাই কালি নিউজত দিছে যে কি কৈছে তেওঁ ইনফ্লেশনৰ কাৰণটো কি কৈছে Are you aware? No, sir. Kali No, sir. তেওঁ কৈছে যে এটো বেসিক্যালি বিকজ অফ দা মানে ফুড প্রাইস শকস যিবিলাক হৈছে ফুড প্রাইসেসৰ শকস বিলাকৰ ফুড প্রাইস শকস বিলাকৰ কাৰণে এতিয়াটো আৰু নহৰু নিচিনা দামী বস্তুৱে নাই এতিয়া মাৰ্কেটত হয় নাই মাজতে আদা আৰু নহৰু আটাইতকৈ আছে এটা সেইদিন মিম এটা দেখিছিলো প্ৰথমতে মানে আপেল কমলা এটা একদম পুৰা টাৱত আছিল তাৰপিছত আদা নহৰু আহি গৈছে সিহঁতি একদম পাত্তা নপৰা হৈ গৈছে সঁচাকে আপেল 200 টকা কিলো আৰু নহৰু 400 টকা কিলো হৈছে এতিয়া সো ফুড প্রাইস শকৰ কথা কৈছে তাৰপৰা জিঅ'পলিটিক্যাল ৰিস্ক বিলাকৰ কথা কৈছে জিঅ'পলিটিক্যাল ৰিস্ক মানে যেটো আমাৰ এক্সটাৰ্নাল বা ইম্পৰ্টেন্ট ইনফ্লেশন যেটো ক্ৰিয়েট কৰে এতিয়া যুদ্ধ হৈ আছে হেতুৱে কিছুমান কমোডিটি প্ৰাইস বিলাকৰ দাম বঢ়াই দিছে সো দ্যাট ইজ ইম্প্যাক্টিং দা অইল প্ৰাইসেস উই কমোডিটি মানে আমাৰ ক্ৰুড অইল হ'ব পাৰে ফুড সাপ্লাই এনিথিং উই গেট ইট ফ্ৰম আউটসাইড সো হেবিলাকেও ইম্প্যাক্ট কৰে সো হেবিলাক কৈ পেলাই মানুহক এটা ইন্ডিকেশন দিছে যে চাওক এতিয়া এনেকুৱা হৈ আছে সো হেতু কোৱা মানে কি যে আমি এতিয়া হয়তো অকমান মানে টাইট মনি পলিসিৰ ফালে যাব লাগিব পাৰে সো হেতু এটা সাটল ওয়ে অফ ডুইং ইট না সো হেতু এটা মৰেল সুয়েশন সো কোয়ালিটেটিভ এটা ইম্প্যাক্ট পৰে তাৰ উপৰি দেয়াৰ ইজ সামথিং কল্ড ডাইৰেক্ট অ্যাকশন যে বেংক বিলাকৰ এগেইনষ্টে ডাইৰেক্ট অ্যাকশন ল'ব পাৰে যদি কিবা নর্মস ফুলফিল কৰা নাই হ্যাঁ কোনবাই প্রপারলি মানে লোন হেৰিয়ত মানে ইস্যু হৈ আছে মানে ট্রান্সমিশন হোৱা নাই প্রপারলি দে ক্যান স্যাংশন ইনফ্যাক্ট লৈছিলে ঘুৰাম ৰাজনৰ সময়ত বহুত অ্যাকশন লৈছিলে বহুত বেংকছৰ এগেইনষ্টে সো এইবিলাক কিছুমান সিলেক্টিভ ক্ৰেডিট কন্ট্ৰোল মৰেল সুয়েশন ডাইৰেক্ট অ্যাকশন এইবিলাক কোয়ালিটেটিভ টুলস বুলি কয় আমি কোয়ান্টিটেটিভ টুলছতো শিকিলো LAF হক MSF হক স্ট্যান্ডিং ডিপোজিট ফেসিলিটি OMO এইবিলাকতো শিকিলো কিন্তু তাৰ বাহিৰেও these are the qualitative tools through which RBI executes its monetary policy or basically controls the money supply in the economy. So এইবিলাক কথা loan to value another such tool. Loan to value to বুজি পাইছে ন সকলোৱে? I hope everybody has understood. কোনবা নাই পোৱা কৈ দিব দেই। আচ্ছা এই কোৱেশ্চনটো মই ভাবি আছিলো যে যদি শুদ্ধ কৰিব পাৰে মানে কি আৰু ভাল আছিলে শুদ্ধ কৰিব পাৰে কাৰণ
ইনডাইৰেক্টলি আমি পঢ়িছো বস্তুটো উইথ ৰেফাৰেন্স টু অপেন মাৰ্কেট অপাৰেশ্যনছ this helps to increase the demand of private company bonds so etu statement to ami link kenake koribo paru আমি এনেকে লিংক কৰিব পাৰো বস্তুটো এটো কনক্লুজনত কেনেকৈ আহিব পাৰো দেখাই আছে when we say OMO মানে কি the open sale of government securities মানে unlike say repo যত নেকি এটা repurchase obligation থাকে ইয়াতে এটো এটা open sale outright sale so government security selling যেটো mechanism সেটোৱে ultimately কি determine কৰে the bond yield যেটো আমি পঢ়িছিলো যে আজি RBI OMO দি পেলাই মানে if RBI wants more government securities in the market তাৰ মানে কি তাৰ মানে bond yield to RBI বঢ়াব লাগিব তেতিয়াহে মানুহে লব গম পাইছে না মানে price of the bond has to be reduced আমি তো কালি হেতু ৰিলেচন কৈছিলো যে যেতিয়া বন্ডৰ প্ৰাইসটো কম থাকে তে bond yield to বেছি হয় because এটো ডিসকাউন্টেড থাকে জেনাৰেলি ট্ৰেজাৰি বিল বিলাক so bond yield to বেছি হোৱা মানে কি তাৰ মানে it will indirectly discourage investors from purchasing or parking their money in corporate bonds so ইয়াৰ ডাইৰেক্ট কোৰিলেশন আছে OMO কৰিলে যে সব আপুনি OMO কৰিছে বা কর্পোরেট বন্ড কৰিছে these are basically mechanisms to mobilize money গভর্নমেন্টকো পয়সা লাগে কোম্পানিজ বিলাককো পয়সা লাগে কিন্তু যেটো মানে আমি ক্রাউডিং ইন ক্রাউডিং আউট পৰীক্ষাটো এবাৰ আহিছে so গভর্নমেন্টে যদি বেছি ক্রাউডিং হৈ থাকে that will impact the private or private players capacity to raise money through bond market so eto to definitely hoy this helps to increase the demand of private company bonds which মানে হেতু হবো পারে OMO through the it can impact actually so the মানে how the OMO policy government or কেনেকুৱা হয় মানে RBI কেনেকুৱা হয় that will directly impact the demand for private bonds আমি এটো পঢ়িছিলো মনত আছে না bond deal কথা এটো হেতু রিলেটেড আমি এটো পঢ়িছিলো আৰু সেকেন্ড টু সেবি এমপ্লয়িজ কোয়ালিটি মেজার্স টু রেগুলেট borrowing and credit তো দেখতে ভুল কোনে কৰে কি হ'ব লাগিছিল স্টেটমেন্টটো RBI হ'ব লাগিছিল Next, consider the following statement with reference to standing deposit facility. Number one, it helps the RBI to raise money from the market. Statement শুদ্ধ নে ভুল শুদ্ধ আমি কি কৈছিলো যেতিয়া মানে SDF মানে কি কৈছিলো যে কোলেটাৰেল নালাগাকে যদি বেংকৰ তাত বহুত পইচা আহি যায় বা মানে মানে বেংকৰ তাত যদি বহুত পইচা থাকে বেংকে পইচাটো ৰাখিব বিচাৰিছে RBI without collateral মানে without government securities they can do it through this facility of SDF আৰু মনত ৰাখিব SDF facility is an exceptional device as আমাৰ যেনেকে ডিমনিটাইজেশনৰ টাইমত আমি দেখা পাইছিলো বহুত বেছি পইচা বেংকিং সেক্টৰত আহি গৈছে তে বেংকে কিমান সাফিসিয়েন্ট গভর্নমেন্ট সিকিউৰিটিজ RBI ৰ হাতত নাথাকে সো হেকিনিটো লোন দি দিলে তো মার্কেটত ইনফ্লেশন হৈ যাব বহুত বেছি সো যাতে একো নোহোৱাকে এটা মেকানিজম ক্ৰিয়েট কৰিছে যে জাস্ট মানে ইউ আমি যেনেকে বেংকত ডিপোজিট কৰো আমাৰ পইচা থাকিলে এই তেনেকুৱা টাইপকে বেংকৰ যাতে উইদাউট এনি সিকিউৰিটি ৰাখিব পাৰে হেতু that is the SDF facility second RBI give GSEC as collateral এটো তো নহয় totally full statement যে GSEC ৰ এটো কথা নাই third rate of interest is always more than the reverse repo এটো ভুল because আমি কৈছিলো যে এটো reverse repo যেটো হয় হেতুই নহলে তো সবে হেতুই কৰিব না reverse repo নকৰিবই কোনো বুজি পাইছে ন এটো policy corridor MSF and SDF এটো SDF to বুজি পালেহে মানে SDF rate to আৰু reverse repo to সমান হয় হেতু বুজি পালেহে এটো কারেক্ট হ'ব policy corridor clear no এলকে
কিবা সুধিব আছে? Any questions from your side? I know. Gitanjali, how are you finding it? Mane, are you able to go with the flow or? Mane, কি আছে না? অসুবিধা পাইছে নেকি? আজি এইটো মেনেজ কৰি লওক, পলিটি ক্লাছৰ পৰা আকৌ আহি যাব, মানে হেৰিটো প্ৰথম পৰা ষ্টাৰ্ট কৰিম তাৰপিছত পলিটি। অ'কে, আজি যিটো প্ৰথম টাৰ্ম এগেইন ইকনমিক, I will re-emphasize that prelims to economy is only about terms. কেতিয়াবা এটা টাৰ্ম পাব পাৰে, sterilization. আমাৰ মেডিকেল সায়েন্সৰ মিনিংটো বেলেগ, কিন্তু ইকনমিক যেতিয়া ষ্টেৰিলাইজ পাব, ইয়াৰ অৰ্থটো কি? ইয়াৰ অৰ্থটো হৈছে absorption of excess gas. এই SDF-ৰ ক্ষেত্ৰতে এইটো টাৰ্ম ইউজ হয় যে যদি এনেকে সুধিব পাৰে, which of the mechanisms mentioned below are sterilization mechanism of RBI? এনেকুৱা টাইপকে সুধিব পাৰে। So তেতিয়া you should be able to, আৰু এইবিলাক কৰিলে বা SDF কৰিছে সেইটোৱে কি দেখায়? ইজি মানি পলিচি দেখায় নে টাইট মানি পলিচি দেখায়? মানে টাইপ অফ মনিটাৰী পলিচি that is easy নে টাইট? টাইট হ'ব স্যাৰ। ৰাইট, কাৰেক্ট। সেনেকুৱাই আহিব পৰীক্ষাত, মানে কোনটো কি হয়, মানি চাপ্লাইত কেনেকে এফেক্ট হ'ব। চাব এই বস্তুবিলাক অকমান কনচেপচুৱেলি ষ্ট্ৰং হৈ থাকিলে একদম ইজি লাগে ইকনমিক্স, মানে বুজি পায় ন, ৰিলিং কৰিব পাৰি। আচ্ছা, কালি মই এটা মৃন্ময় সুধিছিলে যে বেংক বিলাকে NBFC বিলাকে শ্বৰ্ট টাৰ্ম মানে লং টাৰ্ম মানে ইনফ্ৰাষ্ট্ৰাকচাৰ ফাইনেন্সিং কেনেকে কৰে, বিকজ তেওঁলোকৰতো শ্বৰ্ট টাৰ্ম হেৰি থাকে, এনেকুৱা এটা সুধিছিলে ন মৃন্ময়? হয় হয়। এটা টাৰ্ম আছে, মই কালি বিচাৰি মই হেৰিখন আছিলো, আজি পালো। এইটো আহি যাব পাৰে কেতিয়াও কাৰণে, টেক আউট ফাইনেন্সিং বুলি এটা টাৰ্ম আছে। এইটো মেইনলি ফৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফাইনেন্সত ইউজ হয়, TOF বুলি কয়। এইটো কি হয়, বেংকছ বিলাকক বেচিকেলি কি হয়, বেংকছত মানুহে ডেপজিট থয় বা ছেভিংছ থয় হাৰ্ডলি 3 বছৰ 5 বছৰ 7 বছৰ এনেকুৱা টাইমৰ কাৰণে, কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ আৰ 15 year 20 year। চ' কি হয় যে ইনফ্ৰাষ্ট্ৰাকচাৰ লোন বিলাক যেতিয়া দিয়ে বেংকছ বিলাকে বা বোলে ডাঙৰ NBFCs বিলাকে দিলে, তেতিয়া কি হয়, এটা বোলে 5 year পিৰিয়ডৰ কাৰণে সে বেংক এ বা কোম্পানী এ, NBFCs বিলাক যিহেতু কোম্পানী হয়, এইটো বেংকো কোম্পানী হয়, এই এন্টিটিটোৱে যেতিয়া দিলে 5 yearsৰ কাৰণে, at the completion of 5 years another bank B comes in and take over the loan. তাৰপিছত another comes in. That is how they do it. এইটো কয় take out financing. That is how infrastructure finance system. Major player is IDFC বুলি শুনিছে নে? এটি bonds on issue কৰে। Infrastructure কি আছিল IDFC full form টো? যেটো বেংক এটা আছে, সিহঁতৰ এনে অৰিজিনালি ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেন্টৰ কাৰণে আছিলে, ইনফ্ৰাষ্ট্ৰাকচাৰ ফাইনেন্স কোম্পানী যেটো। IDFC লিমিটেড, এই এনেকুৱা টাইপ বিগ প্লেয়াৰ্স বিলাকে মানে they take out the loan from banks. So এই টাৰ্মটো কেতিয়াবা ইম্পৰ্টেন্ট হ'ব পাৰে যে take out financing is related to what? The long term infrastructure funding, এনেকুৱা টাইপ এনসাৰটো। ঠিক আছে, clear, done. We are done with banking and all its allied aspects. Now we will go to money market and capital markets. So what is money market and how is it different from capital market? The answer is very simple. It is the time. The time is what distinguishes between money market and capital market. And দুইটাই mechanism হয়
কালি কি কৈছিল এটা টার্ম ইউজ কৰিছিল ডিসইন্টারমিডিয়েশন কৈছিল দিস আর দ্য ডিসইন্টারমিডিয়েটরিজ বুলি ক'ব পাৰি মানে ডাইরেক্টলি ইউ গো দেয়ার এন্ড ইউ রেজ মানি ইউ ডোন্ট নিড এনি মানে ইন্টারমিডিয়েরি বা এনেকুৱা নাথাকে আমি কি আমি পইচা দিও বেংকক বেংকে পইচা বেলেগক দিলে থার্ড পার্টি বেংকৰ নিজৰ একো নাই ন সো ইয়াতে কি হয় মানে মানি মার্কেটত the time period is 1 year or lesser. Capital market or time period is 1 year or more than 1 year, greater than 1 year. ঠিক আছে মানে লং টার্মৰ হেৰি capital market যাম যদি আমাক লাগে আৰু short টাৰ্মৰ কাৰণে লাগিলে we will go to money market মানে it can be from overnight আমি কালি আলোচনা কৰিছিলো সেইদিনাখন মনিটাৰী পলিচি পঢ়ি থাকোতে banks বিলাকক যেতিয়া short term funding requirement হয় তেতিয়া প্ৰথমতে মানি মাৰ্কেট আছে তেতিয়া নহলে they go to ক'ত যাব যদি মানি মাৰ্কেট নহয় RBI যাব কি মেকানিজম ইউজ কৰিব repo এটোকে কয় LAF liquidity adjustment facility আৰু এই প্ৰথমতে মানি মাৰ্কেটৰ কথাখিনি আমি আহো মানি মাৰ্কেটত জেনাৰেলি কি হয় যে যেটো it can be both প্ৰথম পইণ্ট মানি মাৰ্কেটৰ যে the loans can be both secured মানে collateral থাকিব বা unsecured মানে without collateral also it can be there কাইলে যদি এটা statement দিয়ে যে only uncollateral loans বা unsecured loans are given in money market তেতিয়াহলে এটো statement ভুল হ'ব because secured থাকে এনেকুৱা নাভাবিব যে short term কাৰণে security নালাগিব বুজিছে So second, who are the players in this field? Who are the players who play in the money market? So, মানে most importantly banks, কৈছে banksৰ কাৰণে বহুত important হয় যেটো ৰেটত মানে বেংকে কৰে যেটো ৰেটত মানে এই মানি মাৰ্কেটত পইচা আদান প্ৰদান হয় এটা ৰেট আছে মাইবৰ বুলি কয় মুম্বাই ইন্টাৰবেংক কি আছিল এটো ওয়াৰটো ইন্টাৰবেংক অপাৰেটিং ৰেশিও নে কি আছিল লাইবৰ to লন্ডন offered rate sorry so this is how banks manage their temporary mismatch so actually the market determined rate হয় market কিমান demand supply এটা fix নকৰে এটো মার্কেটে ডিটারমাইন কৰে হেতু সেই দিনাখনৰ কথা on that given day আচ্ছা আমি প্ৰথম কলো যে প্লেয়াৰ্সৰ ক্ষেত্ৰত the banks are the players then other financial institutions like say LIC mutual funds তাৰপৰা FIIs they also participate in money market activities because they are big players and of course governments and our central government state government they can also do their money market যিবিলাকক মানে ইনস্ট্ৰুমেন্ট বিলাকক থাৰ্ড কথা they are also known as call money বা notice money বুলিও কয় notice money call money বা notice money this is up to a period of up to 14 days লৈকে যদি হয় এটো call money বা notice money বুলি কয় আৰু মন কৰিব কিছুমান ইনষ্টিটিউশন লাইক সে LIC বা ইউনিট ট্রাস্ট অফ ইন্ডিয়া বা নাবার্ড they participate only as lenders এৰে বড়ো নকৰে LIC তাৰপৰা পইচা নুঠায় লেন্ড কৰিবলৈ যায় আৰু institutions like say your banks commercial banks cooperative banks তাৰপৰা
কিছুমান Securities Trading Corporation of India বুলি এটা PSC Public Sector Undertaking আছে, there they do both lending as well as borrowing. ঠিক আছে, main borrowers are the banks. Sir, lenders কি ক'লে sir? LIC, NABARD, NABARD, LIC, তাৰপৰা UTI, Unit Trust of India, এইবিলাক আৰু বিগ প্লেয়াৰ্স বিলাক পইচা দিবলৈ যায় তাত। তেওঁলোকৰ ডিমাণ্ড ডিপজিট বা সেইবিলাক কথা নাই ন, এনেকুৱা লাইবিলিটি নাথাকে। আচ্ছা, এটা টাৰ্ম নোট কৰকচোন, যদি আহে পৰীক্ষাত যে মাৰ্কেট মেকাৰ অফ গভৰ্ণমেণ্ট চিকিউৰিটিজ বুলি যদি সোধা যায়, কোনটো ইনষ্টিটিউশ্যন বা কোনবিলাকক কোৱা যায় যে হু আৰ দ্য মাৰ্কেট মেকাৰ অফ গভৰ্ণমেণ্ট চিকিউৰিটিজ? RBI অপশ্যন থাকিব পাৰে, বাট দ্য এনচাৰ ইজ প্ৰাইমেৰী ডিলাৰ্ছ। কালি আমি আলোচনা কৰিছিলোঁ, প্ৰাইমেৰী ডিলাৰ্ছ আৰ দ্য ডিলাৰ্ছ হু আৰ দ্য ফাৰ্ষ্ট বায়াৰ্ছ অফ গভৰ্ণমেণ্ট চিকিউৰিটিজ। চ' প্ৰাইমেৰী ডিলাৰ্ছ বিলাকক কয়, সেইটো ষ্ট্ৰে ফেক্ট এটা ইউ শুড কিপ ইন মাইণ্ড। এতিয়া আমি পঢ়ি আছো মানি মাৰ্কেট ইনষ্ট্ৰুমেণ্টছ, তাত এটাটো গম পালো, কল মানি, নটিচ মানি, হুইচ ইজ ফৰ ভেৰি শ্বৰ্ট পিৰিয়ড অফ টাইম, জেনেৰেলি বেংকছ টেক ইট for maintenance of their day-to-day financial shortfall or needs. ইয়াৰ বাহিৰেও মানে মানি মাৰ্কেটত যিহেতু আমি কৈছো, the time period can range from overnight to 1 year. So one of the important elements in this sector is government securities, যিটো আমি dated securities, gilt edged security বুলি কয়, gilt edged security, because it is very secure. Government is the guarantor, no? So government security actually দুটা টাইপৰ থাকে, এটাটো again long term, মানে যিখিনি beyond 1 year maturity, সেইবিলাকক কয় dated security, dated, আৰু যিবিলাক short term হয় less than 1 year, সেইবিলাকক কয় treasury bills, T-bills. এটা repeated question আহে প্ৰিলিমছত, ষ্টেট গভৰ্ণমেণ্টে ট্ৰেজাৰী বিল ইছ্যু কৰিব পাৰে নে নোৱাৰে? ৰিপিটেডলি আহিছে এইটো কোৱেশ্চন প্ৰিলিমছত। ষ্টেট গভৰ্ণমেণ্টে ট্ৰেজাৰী বিল ইছ্যু কৰিব পাৰে নে নোৱাৰে? নোৱাৰে। ট্ৰেজাৰী বিল ইছ্যু কৰিব নোৱাৰে। ষ্টেট গভৰ্ণমেণ্টে অকল লং টাৰ্ম মানে ডেটেড চিকিউৰিটিজতহে পাৰে। ষ্টেটৰ যিহেতুক কয় SDL বুলি কয়, যিটো ষ্টেটে ইছ্যু কৰে, ষ্টেট ডেভেলপমেণ্ট লোনছ। চ' এইটো কথা একদম মনত সোমাই লওক মগজত, যে অকল চেন্ট্ৰেল গভৰ্ণমেণ্টেহে ট্ৰেজাৰী বিলছ ইছ্যু কৰে। চেন্ট্ৰেল গভৰ্ণমেণ্টে বহুত ট্ৰেজাৰী বিল আৰু লং টাৰ্ম মানে ডেটেড চিকিউৰিটিজো ইছ্যু কৰে, বাট ষ্টেট গভৰ্ণমেণ্টে অকল মানে লং টাৰ্ম কৰে। ঠিক আছে, চ' ট্ৰেজাৰী বিল জেনেৰেলি আমি 3টা টাইপৰ পাওঁ, নেমলি 91 ডে ট্ৰেজাৰী বিল, 182 ডে ট্ৰেজাৰী বিল আৰু 364 ডে ট্ৰেজাৰী বিল। ট্ৰেজাৰী বিল বিলাকৰ মানে কিছুমান ইউনিকনেছ আছে, মানে এটা এইবিলাকক জিৰ' কুপন বণ্ড বুলি কয়। জিৰ' কুপন বণ্ড বুলি কয়। জিৰ' কুপন বণ্ড মানে দে আৰ ডিছকাউণ্টেড এট ফেচ ভেলু, মানে তাতে কোনো ৰেট অফ ইণ্টাৰেষ্ট নাথাকে, যে 100 টকা যদি বণ্ডটো হয় তাৰ মানে সেইটোত এনেকুৱা নাথাকে যে 5% পাব মানে 91 ডেজৰ পিছত, সেনেকে নাথাকে। দে আৰ চল্ড এট এ ডিছকাউণ্ট, আৰু যিটো ফেচ ভেলুত মেচিউৰিটি টাইমত সেইটোক কয় জিৰ' কুপন বণ্ড। গম পাইছে নে? জিৰ' কুপন বণ্ড মানে কি? when a bond is sold at a discount and it is কি কয় মেচিউৰ্ড হলে কি বুলি কয়, মেচিউৰ্ড যিটো ৰিয়েলাইজেশ্যন হ'ব সেইটো ফেচ ভেলুত ৰিয়েলাইজ হয়। সেইটো কাৰণে এইবিলাক কয় জিৰ' কুপন বণ্ডছ। বুজিলে নে এইকেইটা কথা? এটা মানে ট্ৰেজাৰী বিল কেইটামান ইম্পৰ্টেণ্ট কথা ক'লো। প্ৰথম কথা হৈছে গভৰ্ণমেণ্ট, অকল চেন্ট্ৰেল গভৰ্ণমেণ্টে ইছ্যু কৰিব পাৰে। 3টা টাইপৰ আছে,
1 year maximum duration, মানে 364 days maximum duration, আৰু treasury bills are also known as zero coupon bonds. মনত থাকিব নে আকৌ ৰিভাইজ কৰিব লাগিব? ৰিভাইজ কৰিব লাগিব। থাকিব গুড। তাৰপিছত আমাৰ মানি মাৰ্কেটত গভৰ্ণমেণ্টৰ যেনেকে আমি কিছুমান মেকানিজিম পালো, লাইক টি বিল, বেংকছ বিলাকৰ কাৰণেও যেনেকে আমি পাইছো কল মানি, নটিচ মানি, তেনেকে কৰ্পৰেটছ বিলাকৰ কাৰণেও থাকে কিছুমান, যিবিলাকক আমি ধৰক এইবিলাক প্ৰমিজৰি নোট বা কমাৰ্চিয়েল পেপাৰ বুলি কওঁ, বা এটা খুব মানে পপুলাৰ টাৰ্ম এটা আছে ট্ৰেড বিল বা বিল অফ এক্সচেঞ্জ বুলি কয় ন, শুনিছে নাই? বিল অফ এক্সচেঞ্জ, কমাৰ্চিয়েল বিল বুলিও কয় এইটো। এইবিলাকো মানে যদি আপোনাৰ হাতত এইটো আছে যে কিবা এটা ট্ৰেড হ'ল, ট্ৰেড ইনভইচ এটা, এইটো লৈ পেলাই মানে সেইটো এটা বিল হিচাপে জেনেৰেট হ'ল, সেইটো চাপোজ আপোনাৰ পেমেণ্ট পিছত পাব, কিন্তু সেই বস্তুটো আপুনি বেংকত গৈ এটা ডিছকাউণ্টেড ৰেট ইউ কেন টেক মানি giving that as a security. So again, that acts as a mechanism for generating finance for the short term. So commercial bills are an example. ঠিক আছে, চ' এনেকুৱা এইবিলাক ডিটেইলছত গ'লেতো বহুত কথাই থাকে জানিবলৈ, আপোনাৰ এইবিলাক কেছ মেনেজমেণ্ট বিল, ৰেডি ফৰৱাৰ্ড কন্ট্ৰেক্ট এইবিলাক থাকে, দৰকাৰ নাই, চাৰ্টিফিকেট অফ ডেপ'জিটছ বেছিক আইডিয়া লাগে, মানে যিটো মানে মানি মবিলাইজেশ্যনৰ ক্ষেত্ৰত আমাৰ যদি শ্বৰ্ট টাৰ্ম যেতিয়া লাগে, সেইটো আমি ক'ত যাওঁ? মানি মাৰ্কেটত যাওঁ। হা, আমি যেতিয়া মানে নন ডেট মানে মানি আমি জেনেৰেট যদি কৰিব লাগে, ডেট টাইপ যদি ইকুইটি কাইণ্ড অফ ৰেইজ কৰিব লাগে, তেতিয়া আমি মানি মাৰ্কেটত যাওঁ। তো ক্লিয়াৰ নে? মানি মাৰ্কেটৰ কথাটো আইডিয়াটো হৈছে নে? বেছিক আইডিয়াটো capital market. What is capital market? As the name suggests, it is for raising big term capital. Or big term capital লবলে তো আপনি এবছৰ লোন ললে নহব, you have to take the loan for a longer duration. So investment purpose or কাৰণে, long term funds or কাৰণে, you approach banks, you approach public financial institutions like say LIC, mutual funds, এইবিলাকৰ ওচৰত গৈ পেলাই you want to raise money. So that is how the capital market works. Governmentor হেতুটো শিকিছে, যিখিনি আমাৰ ডেটেড সিকিউৰিটি কথা কলো, which will come under capital market, they are not zero coupon, they have a coupon rate. Okay, এটো আকৌ ভুল কৰি নাহিব, fixed rate এটা থাকিব পাৰে বা floating rate থাকিব পাৰে, but they have a coupon rate. So আমাৰ ইণ্ডিয়াত যদি আমি কেপিটেল মাৰ্কেট বুলি কওঁ, যে কেপিটেল মাৰ্কেট কোনবিলাক, এটাটো যিটো গভৰ্ণমেণ্ট সিকিউৰিটিজ মাৰ্কেট, গভৰ্ণমেণ্ট সিকিউৰিটিজ মাৰ্কেট, গভৰ্ণমেণ্ট সিকিউৰিটিজ বুলি ধৰলে it is implied. Then obviously the corporate bond market, which is very much less developed. Again, etu correlated hoy এই দুটাৰ লগত, মানে because this is very much developed, because government resort to domestic মানে হেৰি debt, so that actually this encourages development of corporate bond market. Etu agote hude why corporate bond market is not there, but that is again main point of view very important.
তাৰপিছত third you can say sorry B লিখি আছে C হ'ব ধৰক আমাৰ যিবিলাক mutual funds they raise, you can raise it through them. Then বাকি ধৰক আপোনাৰ কিছুমান ভেঞ্চাৰ কেপিটেলছ থাকে ন যিবিলাক ৰিস্কি startups বিলাকত ইনভেষ্ট কৰে ভেঞ্চাৰ কেপিটেল ফাণ্ডছ so this is basically where you can go for long term financing তারপরে আমাৰ কিছুমান মার্চেন্ট ব্যাংকস থাকে ইনভেস্টমেন্ট ব্যাংকস বুলি কয় বা মার্চেন্ট ব্যাংকস বা ইনভেস্টমেন্ট ব্যাংকস IB development finance institutions to all India financial institutions consider development banks bilak বা development finance DFIs institutions they are also essentially institutions for raising capital এতিয়া আপোনাক আবার কনফিউজন লাগি আছে সেক্রেটারিয়ালে আমি যে শেয়ার বিলাক স্টক মার্কেট প্রাইমারি সেকেন্ডারি হেবিলাক কোট আহে সেবিলাক এতিয়ালৈকে নাহে এবিলাকৰ মানে প্ৰাইমাৰী মাৰ্কেটত এটো জেনাৰেট হয় এবিলাকো প্ৰাইমাৰী মাৰ্কেটত জেনাৰেট হয় এটো এটা মাৰ্কেট হয় এবিলাক মানে মেইন মানে কেনেকুৱা মেকানিজমটো এটো সৰি মেকানিজমটো হেতু প্ৰাইমাৰী মাৰ্কেট সেকেন্ডাৰী মাৰ্কেট ট্ৰেডিং হ'বলে হলে সেকেন্ডাৰী মাৰ্কেট হ'ব প্ৰাইমাৰী মাৰ্কেটত প্ৰথম ইনিশিয়ালি সিকিউৰিটিটো জেনাৰেট হয় বাট যদি আপোনাৰ ফুডে যে হোৱাট আৰ দ্য মানে where does India generate its long term funds from যেতিয়া আপোনালোকে প্ৰাইমাৰী সেকেন্ডাৰী মাৰ্কেট দি দিলে নহব বলে ক'ব লাগিব যে গভৰ্ণমেন্ট সিকিউৰিটিজ কৰ্পোৰেট বন্ড মাৰ্কেট বা মিউচুৱেল ফাণ্ডস ভেঞ্চাৰ কেপিটেল merchant banks development finance these are the areas where India gets its long term funds from mutual fund মানে তো কি I hope you know মানে you raise money from the public and then you invest in the stock market যেটো সেকেন্ডাৰী মাৰ্কেটত আমি ইনভেস্ট কৰো সিকিউৰিটিজ মাৰ্কেটত বা সেবি ৰেগুলেশন থাকে হেতত সো হেতুৰে অকমান মানে এডভান্স ভাৰ্সন এটা বা সফিস্টিকেটেড ভাৰ্সনটো হৈছে হেজ ফান্ড যেবিলাক হাই নেটৱৰ্থ ইন্ডিভিজুৱেলছ বিলাকে কৰে হেজ ফান্ডছৰ কথা শুনিছে নাই hedge funds is like মানে similar to mutual funds মানে they are both investment vehicles where investors pooling of resources হয় but they are actually more মানে scale to বহুত বেছি হয় আৰু that is why they are even sometimes questioned for siphoning of money which is illegal সেবি রেগুলেট করে দুইটাকে মিউচুয়াল ফান্ড হোক হেজ ফান্ডস হোক Have you heard about this term angel investor? মাজতে নিউজত আছিল এই বাইজুৰ গণ্ডগোলটো হওঁতে এইটো টাৰ্মটো নিউজত আছিল angel investor কি হয় জানেনে Foreign company पर যেতিয়া invest কৰে they are normally not seen actually কোনোবা চাইনিজ মানুহ যদি ইনভেস্ট কৰে এই গেমিং এপছ বিলাকতো একে একচুয়ালি কি হয় দুটা টার্ম আছে এটা যেটো আমাৰ VCF ভেঞ্চাৰ কেপিটেল এটোত কি হয় মানে পাব্লিক মানি পুলিং কৰি পেলাই কোনোবা এটা প্ৰাইভেটত আমি লগালো যদি VCF ফান্ড বিলাকে কি কৰে ফান্ড যেহেতু এটো ইট ইজ এ পুল অফ পাব্লিক মানি দ্যাট ইজ ইফ দ্যাট ইজ ইনভেস্টেড ইন এ স্টার্টআপ দ্যাট ইজ কল্ড ভেঞ্চার ক্যাপিটাল বাট when a individual invests in a startup that is called angel investor our prime example is say Ratan Tata he does it in many startups so angel investor need not be very vicious or very openly declared angel there is something called angel tax also কারণ বহুতে নিজৰ tax liability কমাবলৈ এইবিলাক দেখায় এইবিলাক কৰে আৰু হেতু আলটিৰিয়েৰ মোটিভ থাকিলেও it is actually a very novel thing that
you are encouraging others to grow. So eto eta negative connotation to ta jabo nalage. After globalization it became quite popular to encourage entrepreneurship. Small startups will finance নকৰিলে কেনেকৈ হ'ব আমাৰ alternative investment fund বুলি এটা হেৰি mechanism আছে সেবিত newly created মানে এইটো কাৰণে এনেকুৱা টাইপ বস্তুবিলাকক ৰেগুলেট কৰাৰ কাৰণে startup policies যেটো আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া তাতো এটো মেনটেন আছে এঞ্জেলছ ইনভেষ্টৰ সো মানে বটম লাইন ইজ আপুনি যদি পৰীক্ষাত এইগিটা টাৰ্ম দেখে ভেঞ্চাৰ ক্যাপিটাল ফান্ড বা এঞ্জেল ইনভেষ্টৰ then look for the term startup in the answer. Another term is credit default swap. Etu ki hoy? Etu basically again simple, but term to shunile hoyto confuse lagibo pare. It is basically insurance for your bonds. যিবিলাক গভৰ্ণমেণ্ট সিকিউৰিটি বা কৰ্পোৰেট বন্ডছ কিনিছে এটোৰ কাৰণে যদি আপুনি ইনস্যুৰ কৰিছে হেতু কয় ক্ৰেডিট ডিফল্ট স্বাপ বুলি কয় মানে বাই চান্স যদি ক্ৰেডিটটো মানে হেতু পে আউট কৰিব নোৱাৰে হেতুৰ মানে স্বাপ কৰি দিয়ে ডিফল্টিং অৰ হেতু লায়াবিলিটি ইনস্যুৰেন্স মেকানিজম লাইক এনি ৰিস্ক মেকানিজম ইট ওয়ার্কস দ্যাট ওয়ে ঠিক আছে আমি যেটো স্টক এক্সচেঞ্জ বা মার্কেট বুলি কওঁ তাতে বেসিক্যালি যিখিনি অলৰেডি মানে যিবিলাক শেয়াৰ অলৰেডি ইস্যু হৈ গৈছে সেইবিলাকৰ ট্ৰেডিং হয় because speculators are interested or other মানে brokers are interested in making money by when the prices move up or down and কৈছে prices যেতিয়া এটা শেয়াৰৰ তললে নামে তেতিয়াও যোনবিলাকে প্ৰফিট কৰে এটো কি কয় short selling short selling good Amar basically stock market concepts are very popular. But do you know when was the first stock market constituted? When was the first, which is the first stock market in the world? Amsterdam stock market. Actually, যিখিনি ডাচ মানুহ ন ইউৰোপত আমাৰ যেনেকে মাৰৱাৰী বা গুজৰাটী মানুহক যেনেকে পৰ্ট্ৰে কৰা যায় ডাচ বিলাককো তেনেকে পৰ্ট্ৰে কৰা যায় ইউৰোপত মানে they are very good with economics. So Dutch East India Company actually was far more advanced, but government of Alaba hetu level of funding পোৱা নাছিল যেটো আমাৰ British East India Company পাইছিল কিন্তু Bombay Stock Exchange খোলাত মানে they had a big role to play. So Amsterdam যেটো stock exchange আছিল that was the first stock exchange in the world. And কোন ইয়াৰত এনে অনুমান এটা কৰিব পাৰিব নেকি without looking at Google Baba? th century. No. You are 200 years late. 15th century. শংকৰদেৱে আমাৰ ইয়াত যেতিয়া এখন নাম ধৰ্ম প্ৰচাৰ কৰি আছিল which was a very important social revolution no doubt, but Europe was experiencing economic revolution at that time.
1494 ইন্টারেস্টিংলি এটো সময়ত তাতো ফ্ৰী মাৰ্কেটৰ কনসেপ্ট নাছিলে তেতিয়া মাৰ্কেন্টাইলিজম was slowly growing but still mercantilist তেও শেয়াৰৰ কথাই আছিল মানে শেয়াৰৰ কনসেপ্টটো এতিয়াও আছিল যে public pooling of funds and you create a company for profit profit মানে কি for তেতিয়াতো production activity নাছিলে mainly buying and selling tradingৰ কাৰণে আছিল ন trading companies trading concern আছিল so export earning বহাবলে ইয়াৰ পৰা এটো কিনিলে তাৰ পৰা এটো কিনিলে কিনি পেলাই মানে so that they can increase their foreign earnings so just a historical background to the fact how we evolved as a stock market. So stock market বুলি ক'লে এতিয়া যেটো আমি প্ৰথমতে আলোচনা কৰিছিলো গভৰ্নমেন্ট সিকিউৰিটি ইস্যু হল কৰ্পোৰেট বন্ড ইস্যু হল মানে প্ৰথম যেটো পইচা ৰেজ কৰিব কোট কৰিব that is the not the stock মানে stock exchange of নহয় এটো যেটো primary market of মানে stockৰ primary market বা গভৰ্নমেন্ট সিকিউৰিটি primary market থাকে তাতে কি কাম primary marketত যে new shares are issued মানে new money is or fresh money is generated there for any trading concern or any economic business concern so প্ৰথম মেইন কামটো হৈছে issue of new shares এটোকে কি কয় টেকনিক্যাল টার্মটো কি কয় IPO এটো ফুল ফর্মটো কি হয় initial public offer as the name suggests ইয়াৰ লগতে ৰিলেটেড টার্ম দুটা আছে এটা আছে FPO এটা আছে rights issue FPO মানে হৈছে once the company has raised certain amount of shares again if it wants to raise again new issue কৰিছে হেতু কয় follow on public offer আৰু rights issue to কি হয় তেতিয়া rights issue to হৈছে যদি নতুনকে শেয়াৰ আনিছে আৰু সেই শেয়াৰস খিনি অলৰেডি যিখিনি এক্সিস্টিং শেয়াৰহোল্ডাৰ্স তেওঁলোককে প্ৰথম প্ৰেফাৰেন্স দিব বিচাৰিছে মানে কিনাত তেতিয়া হলে মানে এটো ৰাইটস অফ দা ইনিশিয়াল শেয়াৰহোল্ডাৰ্স সো হেতু হিচাপত তেনেকে যদি মানে ৰেজ কৰিব বিচাৰিছে মানি যাতে মানে the existing shareholders get the first right to the additional shares that is called rights মানে existing shareholders are preferred for additional shares preferred first for additional shares আৰু এটা টার্ম আছে shares buyback শুনিছে না shares buyback কথাটো buyback have you heard buyback Sir, শুনিছো কি হয় প্ৰমোটাৰ খিনি নিজে কিনি লয় আকৌ প্ৰাইসটো কেনেকুৱা হ'ব মার্কেট প্ৰাইসতকৈ বেছি নে কম হ'ব মাৰ্কেট প্ৰাইসতে কিনে ইহঁতে কিন্তু ইনফ্লেট হৈ যায় প্ৰাইস মার্কেট প্ৰাইসত কিনিলেতো এটো মানে কাইন্ড অফ আনএথিকেল হ'ব ন সিহঁতি কিনি আছে বেলেগক দিয়া নাই কিনিব এই মাইক্রো প্ৰাইসতকৈ অলপ বেছি কিনে যাতে কাৰণ আজি মার্কেট প্ৰাইসতে যদি কিনে এটা মানে হি বেলেগক নাই দিয়া কিনিবলে বাইবেক কৰিছে তো বেলেগে কালে মই কমপ্লেইন কৰিম ন মই কিনিম এটো প্ৰাইসত কিয় তুমি কিনিবা তো সিহঁতি বাইবেক যেতিয়া কৰে that is always above the market price আৰু what does buyback indicates
many things actually. Micro level যদি সেই কোম্পানীটোৰ ক্ষেত্ৰত চাওঁ যে it shows that the company is on the upswing. Maybe the promoters are thinking that it will grow. As well as যিটো larger macroeconomy ক্ষেত্ৰতো যদি আমি দেখো যে the economy is rising. We are seeing আমাৰ কেতিয়াবা finance minister কয় green shoots. তাৰমানে সৰু সৰু কুঁহিপাত ওলাইছে। So মানে এইবিলাক ইণ্ডিকেট কৰে। So এখানেকৈ কোৱেশ্চন বাই চান্স আহি যাব পাৰে অকমান ডিপাৰ লেভেলত, কনচেপচুৱেল লেভেলত, যে বাইবেক অফ শ্বেয়াৰ্ছ ইণ্ডিকেট হোৱাট, যে গ্ৰীণ মানে ইট shows মানে potential growth in the economy, and it will obviously result in boosting of the share price to বাঢ়িব। আৰু যিখিনি যাৰ পৰা মানে বাইবেক কাৰবাৰ কৰিব, এক্সিষ্টিং শ্বেয়াৰ হোল্ডাৰ্ছৰ পৰা বাইবেক কৰিব ন, চ' সিহঁতিও এটা কাইণ্ড অফ মানে এট্ৰেক্টিভ প্ৰাইচ এটা পাব ন, মাৰ্কেটতকৈ বেছি হেৰিয়ত পাব। এতিয়া আহি গ'ল that part of the market where everybody is interested in, the secondary market. What happens there? Kuna speculation hai hoya kolo. So it's the market where trading of securities happen of already existing mane jekhini already issued IPO mane shares ase, investors thake and speculators thake, obviously they do their thing na। এটাকে bull and bear জানে ন, এটা ডিফারেন্স bull and bear। bullish মানে কি? bullish মানে you are thinking that economy will grow, so you want to invest more, bring more money, whereas bear মানে bearish মানে you want to sell off, or you have negative perception about the economy। তো share market বুলসও থাকে বিয়ারও থাকে। তো চাইছে ন এখন কি আছিল এখনতো চাইছে চাগে ইকনমি নপঢ়িলেও। হৰ্ষদ মেহতা sir, scam maybe too. So you must be well familiar with this topic, bull and bear market. Types of shares. Broadly যদি আমি ক্লাসিফাই কৰো তেতিয়াহলে আমি দুটা টাইপছত আৰু আছে কিন্তু আমি সিম্পলি ক'বলৈ গ'লে we have common stock আৰু share আৰু stock for us is same, okay? এটো ডিস্টিংকশন আছে কিন্তু আমাৰ কাৰণে দৰকাৰ নাই। আৰু থাকে preferred stock, common stock থাকে আৰু preferred stock থাকে। So preferred stock, as the name suggests, is to those who are big players but big investors, like say big companies, banks, এনেকুৱা type of primary dealers, মানে preferred stock দিয়ে। আৰু বাকি কিছুমান ৰিটেইল ইনভেষ্টৰেও পায়, big term high net worth individuals কিছুমানেও পায়। So they are preferred। কি টাইপৰ preferred কিহৰ ক্ষেত্ৰত হয়? যেতিয়া কোম্পানীটো কিবা কাৰণে হেৰি হৈ গ'ল, ডিজলভ হৈ গ'ল, তেতিয়াহ'লে preferred share holders will get the মানে ডিভিডেণ্ড or মানে whatever তেওঁলোকে আগতে পাব, তাৰপিছত লাষ্টত দিব common stock holders, enhanced voting rights এইবিলাক থাকে। So এইবিলাক ইমান ডিটেইলছত আহিব নালাগে, কিন্তু বেসিক আইডিয়াটো জানি থব যে how preferred share stock মানে shareholders, they are given preference because they are investing more, and so their nature of engagement with the company will be more natural কথা আৰু। আচ্ছা, আৰু এটা টার্ম আমি পাই থাকো derivatives। derivatives আৰু shares totally বেলেগ বস্তু। derivatives মানে হৈছে যে there is an underlying asset
and derivative term to etu kane ahise because they acquire value because of the underlying asset. Underlying asset can be, say, a commodity like, say, gold or crude oil, or it can be even a share eta hobo pare derivative hisabe. So derivative term to etu je itur pra derive hoise here value to, so the price will be dependent on the value of the underlying asset. ঠিক আছে, আৰু আমাৰ মানে ফাইনেন্সিয়েল মাৰ্কেটত দুটা টাইপ অফ ডেৰিভেটিভছ আমি দেখা পাওঁ মেইনলি, এটাক কয় ফিউচাৰ্ছ আৰু এটাক কয় অপশ্যনছ। ফিউচাৰ্ছ বিলাক জেনেৰেলি কি হয়, মানে এগেইন এগ্ৰিকালচাৰ কমোডিটিৰ ক্ষেত্ৰত, মানে এগ্ৰিকালচাৰ এনেকুৱা এটা এক্টিভিটি হয় য'ত ৰিস্ক থাকে, ক'ব নোৱাৰি আপুনি আপোনাৰ হাৰ্ভেষ্টিঙৰ সময়ত সেইটো সিমানটো পাব নে নাপায়। চ' সেনেকুৱা ক্ষেত্ৰত টু চিকিউৰ ইয়ৰ প্ৰডাক্ট অৰ টু চিকিউৰ ইয়ৰ ইনকাম ইউ টেন টু গো ইন টু ফিউচাৰ কণ্ট্ৰেক্টছ, যে আমি ইমান টাইমত ইমান কিনিম। চ' সেইটোৰ বেনিফিটো আছে ফৰ দ্য buyers of that মানে derivative because they are assured of a price and value. But যেটো অপশন আৰু ফিউচাৰৰ মাজত again it's a very minute and I don't think it will be necessary, but এটা কথা মনত ৰাখিব যে অপশনত you have the option to buy or not to buy. তাতে জেনেৰেলি এটা অপশন থাকে কল অপশন, এটা হৈছে পুট। Call option to you can buy or not buy, put out money you can sell or not sell. Mane options mane it is like again it's a kind of a derivative instrument, future contract hoy, but there you have the flexibility. So obviously flexibility ase mane rate of interest will be lower compared to here. Kintu the important point is that ebilak futures aru options all are traded in markets, commodity markets ase. Like MCX বুলি আছে, sorry MCX নে NCX বুলি আছে, National Commodity Exchange এখন আছে নহয়, মাজতে এইটো এটা স্কেন এটাও হৈছিলে, MCX নে কি বুলি আছে, MCX Multi Commodity Exchange of India. Again just term to important. Again I will revise the points here regarding derivative. Derivative is a instrument, financial instrument. Basically it is a financial instrument who derives its value from an underlying asset. So its price will go up and down based on the value of the underlying asset. And like in India, we generally find two types of derivatives. One is futures and one is options. Futures are kept rigid hoy bostuto, and options are kept flexibility ase. Call option thake, put option thake. Ei term kita important. Are you clear till now? Any doubt? No doubt? Some doubt? So to NCX na MCX, sir? MCX, Multi Commodity Exchange বুলি কয়, MCX. Etu sir eta financial instrument niki? Derivative to eta financial instrument hoy, derivative to trade হোৱা exchange to MCX, like Bombay Stock Exchange, NSE এবিলাকৰ নিচিনা commodity যেতিয়া আমি হেৰি কৰো, মানে কি হয় জানে, যে আপুনি সাপোজ আলুৰ খেতিয়ক হয়, আপুনি মানে প্ৰডাকশনৰ মানে ফাৰ্মিঙৰ আগতে আপুনি মোৰ লগত এটা কন্ট্ৰাক্ট কৰিলে, ফিউচাৰ কন্ট্ৰাক্ট এটা যে মই 6 মাহৰ পিছত ইমান টকাত মই কিনিম আপোনাৰ পৰা। সো সেইখনৰ যিখন পেপাৰ হ'ব ন, সেইখন সেই কমোডিটি এক্সচেঞ্জত গৈ পেলাই তাত ইউ কেন ট্ৰেড ইট। Yes sir, বুজিছো। তাৰপিছত আৰু এটা টাৰ্ম আছে ইম্পৰ্টেন্ট, মানে কি ৰেলিভেন্ট টাৰ্ম, এংকৰ ইনভেষ্টৰ বুলি ক'লে কি বুজাইছে, এংকৰ ইনভেষ্টৰ। তো কি হয়, যেতিয়া কোম্পানী বিলাকে IPO কৰে,
So তেতিয়া মানে ডাঙৰ প্লেয়াৰ বিলাকক মাতে just to মানে celebrity investor হিচাপে আৰু anchor investor মানে kind of celebrity investor তেওঁলোকে মানে কিছুমান তেওঁলোকৰ হেৰিও থাকে যে এডভান্টেজ আছে ফিক্স কোটা অফ শেয়াৰ্স পাবই IPO সময়ত আৰু তেওঁলোক আহাৰ কাৰণে they will anchor the whole IPO process na because they are investing many will come in jump into the plot so that is called anchor investor actually শব্দবিলাক মানে ইয়াৰ পৰা এটো কথা মনত ৰাখিব যে কিবা এটা বস্তু নপঢ়িলেও কিবা টাৰ্ম পাই গৈছে কি হ'ব পাৰে আমি হেতু অকমান মানে পৰিবেশটো বুজি পালে we can come to the conclusion looking at the answer prelims ত একো কোৱেশ্চন এবুলি এটেম্প নকৰাকে নাথাকিব যে এটো মই একদম নাজানো try it prelims ত answer নিবিচাৰে answer solve কৰে so you have to solve the problem মানে mathsৰ নিচিনাই হয় এটো মানে answerটো হয়তো আপোনাৰ উলাই নাথাকিব পাৰে you can tackle it so কটো মানে ফাইট নকৰাকে নাহিব in fact simple general knowledge যদি হয় কোনবা কিতাপ চিটাপৰ দিলেও তো আপোনালোকে যোৱাবাৰ এক্সপেৰিয়েন্স পাইছে ট্ৰান্সলেচন কৰি দিলেও গম পাই যায় কোনটো কাৰ নাম কি হয় so keep fighting মানে সেইখিনি সময়ত যদি পুৰা 100% ফোকাস হৈ দিয়ে আজি দিলেও মই কলো পাস কৰিব আপুনি তাৰ পিছত আৰু কেটামান কথা আছে সৰুহুৰা there is something called global depository receipts এটো কয় GDR আৰু এটা টার্ম কেতিয়াবা পাও আমি ADR বুলি ADR মানে আমেৰিকান এটো জায়গাত জি এর জায়গাত আমেৰিকান what are these mechanisms basically these are mechanisms through which Indian companies মনত ৰাখিব Indian companies can raise equity capital in international market মানে আমেৰিকাৰ ষ্টক এক্সচেঞ্জত তাত কবাত যদি ৰেজ কৰিব লাগে they do it through GDR ADR এইটা মেকানিজম হয় পৰীক্ষাত ডাইৰেক্টলি সুধিব পাৰে what is ADR GDR ঠিক আছে so Indian company বাহিৰত ৰেজ কৰিলে হলে they will use the mechanism of ADR or GDR ADR to অকল আমেৰিকা গ্লোবাল to বহুত জায়গাতে হয় যদি যিমান ইম্পোর্ট কস্ট হক এবিলাক হক they can manage it GDR বিলাকক ইউরো ইস্যুস বুলিও কয় ইউরো ইস্যুস এতিয়া এই বস্তুটো যেটা রিভার্স হয় রিভার্স মানে if say a foreign company wants to raise money in Indian IPO বা Indian primary market এটা কি কৰিব they have to take the use of IDR Indian depository receipt মানে মেকানিজমটো এনেকুৱা হয় বিলাক জানিব পৰীক্ষাত এনেকে নাহে যে এটো সাপোজ ইন্ডিয়াৰ কোম্পানী এ এটো আমেৰিকাৰ ষ্টক এক্সচেঞ্জ so what they will do they will pay to a subsidiary or a মানে হেৰি তা মানে intermediary এটা pay কৰিব they will invest here they will and generate মানে হেতুৰ ইনভেষ্টমেন্টৰ যেটো ৰিসিপ্ট হ'ব বা কাইন্ড অফ মানে যেটো শেয়াৰ হোল্ডিংৰ যেটো প্রুফ হ'ব হেতু ক'ব GDR that they will give it to them through some intermediary হয় কষ্টও আছে আমি ইমান বেছি এইবিলাক মেকানিজম ইউজ নকৰো কিন্তু আহি যাব পাৰে আজিকালি হৈছে টাটা চাটা ইহঁতি কৰে ডাঙৰ প্লেয়াৰ্সবিলাকে কৰে ইনফোসিস যাৰ এক্সপোজাৰ বহুত বেছি বাহিৰত মানে কেলে কৰিব সিহঁতি অকল ইন্ডিয়াত বেসিক এইখিনি নহয় এটা মানে কি হয় বাহিৰত মনত ৰাখিব আমি যেতিয়া বাহিৰত পইচা ৰেজ কৰি আছো পইচাটো কিহত পাম ৰুপিজত নাপাও ডলাৰত পাম so that becomes an advantage for us to pay our import bills বা আমাৰ মানে কি গভৰ্নমেন্টৰে নহয় ন কোম্পানিজ বিলাকৰো ইম্পোর্ট বিলস থাকিব যে ইনফোসিসে আমেৰিকাত কিমান ইনফোসিসৰ থাকে বস্তু কিনে বা আমেৰিকান মাৰ্কেটত হয় না so
সেইবিলাক ক্ষেত্ৰত লাগে ইয়াতে প্লেন্ট কিবা এটা ইনষ্টল কৰি আছে, ইনভেষ্ট কৰি আছে সফটৱেৰ ডেভেলপমেণ্টত, হা, এইবিলাকতো লাগে। So private companies also need finance from outside. মানে dollar finance to lage no তেওঁলোকক. So these are such mechanisms. মনত ৰাখিব, these are for Indian companies, not for the government. Okay. ADR, ZDR, IDR are meant for the private sector. Another term which comes in news sometimes is the participatory notes. Participatory notes. P notes বুলি কয়, বা PN বা P notes বুলি কয়. What is it? এতিয়া ইণ্ডিয়াতটো বাহিৰৰ যিবিলাক FIIs বা FPI বুলিও কয় দেই, FII বিলাকক কেতিয়াবা, foreign portfolio investors, they are allowed to invest in India, but they are, what they do is they create certain hedge funds. মই যে কৈছিলো অলপ আগতে, hedge funds are like mutual funds. So hedge funds কিছুমান create কৰে. So এই hedge funds বিলাকত আমেৰিকা পৰা পইচা আহে, I'm assuming আমেৰিকা পৰা আহে, কিন্তু ৰাউণ্ড ট্ৰিপিঙো হয় কিন্তু দেই। ৰাউণ্ড ট্ৰিপিং মনত আছে নে কি হয়? ৰাউণ্ড ট্ৰিপিং, do you remember everybody? Yes, sir. বাহিৰত গৈ ইণ্ডিয়াৰ নিচিনা বাহিৰৰ পৰা অহা নিচিনাকে আহে। So what they do is, এইটো suppose Indian share market, this is a hedge fund. So এইটো ইয়াত ইনভেষ্ট কৰিব through মানে as a FII, আৰু ইয়াত যিটো আহিব পইচাটো ক'ৰ পৰা আহিছে, এতিয়া ইয়াত যে এইটো পইচাটো আহিলে, এতিয়া সেবিয়ে কি কৰিব, KYC নৰ্ম থাকিব ইহঁতৰ কাৰণে, কিন্তু ইহঁতৰ পইচাটো ক'ৰ পৰা আহিছে এই মানুহকেইটাৰটো KYC নাথাকে। So that way it becomes the route for illegal finance. এই P note to Indian share market ইস্যু নকৰে, মনত ৰাখিব, P notes to এই hedge funds বিলাকে ইস্যু কৰে for these people, that you are participating in an exercise, so we are giving you that acknowledgement. ঠিক আছে? So কাইলৈ যদি সুধি দিয়ে P notes are issued by whom, যদি RBI, SEBI, এইবিলাক সব ভুল কিন্তু দেই, মনত ৰাখিব, P notes are not issued by any of them, they are issued by the FIIs who are pulling investment from outside India to Indian stock markets. So it is kind of a মানে offshore derivative instrument বুলিও ক'ব পাৰি। এইটো derivative হয় ন, because your underlying asset is different. So it is an offshore derivative instrument. মানে এই মানুহটোক যিটো পিনত দিব, এইটোতো based on some investment here না, কিছুমান শ্বেয়াৰৰ হিচাপতহে এইটো হ'ব। So that is what is there, and currently there is no mandatory rule to register P notes, but SEBI to encourage কৰি থাকে যাতে directly invest কৰে ইণ্ডিয়াত, সেইটো কিয় hedge fundৰ থ্ৰু দি আহিব লাগে, directly invest কৰিলে KYC দিব লাগিব, ব্লেক মানি আনিব নোৱাৰিব, সেইটো প্ৰবলেম। But আমাৰো limitation আছে, we want foreign investment. তো চলি থাকে আৰু হাতে হতৰাই মিলি, চকু বন্ধ কৰি দিয়ে আৰু। But P notes are a concern, মানে যেটো হট মানিৰ আইডিয়াটো, এইটো P notes হ'ব। বুজিলে নে P notes টো কি হয়? পাৰ্টিচিপেটৰী নোটস টো বুজি পাইছে নে? পাইছো স্যার। এইবিলাক আকৌ ট্ৰেডেবলো হয় দেই, P notes বিলাক they are traded in their exchanges. আপোনালোকে এটা খেলটো দেখিলে নাই, মানে বস্তুটো কি হয়, গোটেই ইন্টাৰনেশ্যনেল মাৰ্কেট ইজ working on speculation, মানে any transaction, সেই ট্ৰানজেকশনটোৰ যিটো প্ৰুফ হয় সেইটোৱে আকৌ ট্ৰেড হৈ থাকে। তো কিছুমানে মানে ওপৰতে মানে পইচা ইনকাম কৰি আছে, মানে জাস্ট ক্ৰিয়েটিং সাম আৰ্টিফিচিয়েল মাৰ্কেট এণ্ড জেনাৰেটিং মানি, জাস্ট উইথ দ্য এজাম্পচন যে আণ্ডাৰলাইং এছেটটোৱে পইচা জেনাৰেট কৰিব।
FDI হ'ব লাগে, লং টাৰ্ম ফাইনেন্সিং হ'ব লাগে, সেইটোৱে হয়তো পাৰ্মানেণ্ট কিবা এছেট ক্ৰিয়েশ্যনত সহায় কৰিব পাৰে। এইবিলাকতো মানে ভলেটাইল মানি ন, আহিব যাব। এইটোৰ লাষ্টলি আমি ৱৰ্ল্ডৰ কিছুমান ইম্পৰ্টেণ্ট, কেতিয়াবা মেটচ দ্য ফলোইং আহি যায়, ইম্পৰ্টেণ্ট ইণ্ডিচেছ। ইণ্ডিয়াৰটো জানে এইবিলাক আমাৰ NSE, BSE, কিন্তু USA কেইটামান ইম্পৰ্টেণ্ট আছে, নাছডেক বুলি এটা আছে, ডাউ জোন্স USA ইম্পৰ্টেণ্ট হয়। তাৰপিছত ইউকেত এটা আছে ফুটচি বুলি কয়, এইটো পপুলাৰ হেৰিয়ত, যিটো ব্ৰিটিছ FTSE ফুটচি বুলিও কয়, ফুটচি বুলি পৰীক্ষা দি দিব পাৰে এইটো ইউকেত। তাৰপিছত স্পেইনৰটো আইবেক্স, তাৰপিছত জাপানৰটো হয় কি নিকে, সাউথ কোৰিয়াৰটো হয় কস্পি। নালাগে ইমান মন এইবিলাক, এনে বাৰ্ডেন টপিক। স্যাৰ সাউথ কোৰিয়াটো কি বুলি ক'লে স্যাৰ? কস্পি, KOSP। কস্পি। আমাৰ যে ছিংগাপুৰ আছে এইখিনি মানত, আৰু এইফালে ইণ্ডোনেছিয়া আছে, ইয়াৰ মাজতে এটা ফেমাছ ষ্ট্ৰীট যায়, ষ্ট্ৰীটটোৰ নাম কি? মালাক্কা। মালাক্কা। তো এই ছিংগাপুৰৰ যিটো এক্সচেঞ্জ আছে, এক্সচেঞ্জটোৰ নাম কি জানে? ষ্ট্ৰেইটছ টাইমছ ইণ্ডেক্স। ষ্ট্ৰেইটছৰ ওপৰত আছে, এইটো মনত ৰাখিব পাৰে। ষ্ট্ৰেইটছ যদি থাকে এইটো ছিংগাপুৰ। ব্লু চিপ আৰু পেনি ষ্টক। ব্লু চিপ কোনবিলাক আৰু পেনি ষ্টক কোনবিলাক? ব্লু চিপ মানে যিবিলাক মানে অবভিয়াছলি দ্য কোম্পানীজ দ্যাট আৰ মোষ্ট ভেলুৱেবল, যাৰ শ্বেয়াৰ মাৰ্কেট ভেলু মানে লাৰ্জ মাৰ্কেট কেপ বুলি কয়। মাৰ্কেট কেপিটেলাইজেশ্যন মানে যিমান শ্বেয়াৰ ইছ্যু হৈ আছে মাল্টিপ্লাইড বাই দ্য শ্বেয়াৰ প্ৰাইচ। মাৰ্কেট কেপ ইজ ভেৰি হাই, ভেৰি বিগ কোম্পানী, মানে গুড বেষ্ট অফ দ্য বেষ্ট কোম্পানী, ব্লু চিপ ফাৰ্মছ বুলি কয়। আমাৰ এতিয়া যেনেকে সেইবিলাক আৰু ইনফোচিছ সেইবিলাক, আৰু যিবিলাক পেনি অবভিয়াছলি একদম মানে কেতিয়া ক'ত নাইকিয়া হৈ যায় ঠিক নাই। ঠিক আছে, so far so good. Let us move on. Bretton Woods institutions বুলি ক'লে কাক কাক জানা যায়? Which institutions are also known as the Bretton Woods institutions? Bretton Woods organizations. Sir, IMF and World Bank. IMF and World Bank. Good. So IMF or main কাম to কি জানেনে? আমি IMF to India reformsৰ সময়ত আমি অলপ background মানে এটা peripherally আমি চাইছিলো। But what is the main function of IMF? Do you know clearly? গম পাইনে? Why is IMF কিয় আছে? IMF is there to help countries in balance of payment crisis. Clearly মনত ৰাখিব। নহলে সবৰে এনেকুৱা লাগিব যে IMFৰো কাম লোন দিয়া, World Bankৰো কাম লোন দিয়া, এনেকুৱা নহয়। Balance of payment crisisৰ ক্ষেত্ৰত যদি লোন দিব লাগে তেতিয়া। So nature of financing is different totally.
ঠিক আছে আৰু এটো মেম্বাৰ IMF ৰ ক্ষেত্ৰত কৈ আছো এন্ড ইট ইজ মানে ফান্ডিং টু বেসিক্যালি দ্য মেম্বাৰ কন্ট্ৰিবিউশন হা ইণ্ডিয়াৰো এটা মানে ভোট শেয়াৰ আছে আৰু এটো হিচাপত মানে কন্ট্ৰিবিউশনৰ শেয়াৰ আছে that is how IMF operates or it manages its finances and its work is mainly to handle the balance of payment crisis so যেতিয়া আপোনালোকে দেখিব এনেকুৱা হৈছে এক্সপোর্ট ইম্পোর্ট রিলেটেড বা ব্যালেন্স অফ পেমেন্ট ক্রাইসিস হৈছে ব্যালেন্স অফ পেমেন্ট ক্রাইসিস মানে কি মানে কারেন্ট অ্যাকাউন্ট সরি কি আছিল এটো ক্যাপিটাল অ্যাকাউন্ট আৰু কারেন্ট অ্যাকাউন্ট আৰু ক্যাপিটাল অ্যাকাউন্ট তো কারেন্ট অ্যাকাউন্ট ডেফিসিট বহুত বাঢ়ি গৈছে ট্রেড ডেফিসিট বহুত বাঢ়ি গৈছে you are not able to manage your external financial position এনেকুৱা ক্ষেত্ৰত IMF comes in and gives you loan but at certain conditions বিলাকক আন এটা নাম কি আছে conditions বিলাকৰ Washington consensus বুলি কয় Washington consensus শব্দটো কি বুলি সুধিলে ক'ব যে it is basically the IMF conditions that are set while giving certain bailout packages or loans to countries. A Washington consensus is based on the idea of neoliberalism. Neoliberalism to jitu amar Indian economic reforms ot ami hikisue the idea is the main idea is yes la heri ko hetu eta term eta ase মানে যেটো মিনিমাম গভর্নমেন্টৰ আইডিয়াটো আৰু মিনিমাম গভর্নমেন্ট স্টেট এটা টার্ম আছিল ধুনিয়া টার্ম আছিল নজিক দিছিলে ৰবাৰ্ট নজিকে দিছিলে state stepping back of the state ne kiba so hetu state will be at the back foot and the market will take care of itself hetu because etu মানে capitalist model of development etia jetu existing dominant theme hetu follow hobo hetu ako eta challenge kune kori ase China challenge kori ase what is the organization they have created to tackle balance of payment crisis China এটা balance of payment crisis কাৰণে এটা organization create কৰিছে তো জানা নাই China led initiative কোনটো বেজিং কনসেনসাসটো নেকি স্যার বেজিং কনসেনসাসটো যেটো মানে স্টেট লেড ক্যাপিটালিজমৰ মডেলটো যেটো এছিয়ান ইনফ্ৰাষ্ট্ৰাকচাৰটো এটি ওয়ার্ল্ড বেংকৰ AIIB টো NDB টো নেকি এটো IMF টো নিউ ডেভেলপমেন্ট ব্যাংকে সাপোর্ট কৰে নেকি মানে সেম আইডিয়া যেটো ব্যালেন্স অফ পেমেন্ট ক্রাইসিস but it is again scope to limited hoy IMF world is more মানে still economically to it is unipolar আমি এটো মানে মেইনছৰ ক্লাছত এটো কথা কৈছিলো যে মানে মিলিটাৰীলি তো এতিয়াও we are unipolar বা bipolar in a way হয় but still চাইনা হিমানো এতিয়া US ক চ্যালেঞ্জ কৰিব পৰা হৈ থকা নাই economically it is মানে US dominated but still মানে India Japan এইবিলাক কান্ট্ৰিও আছে politically confused এনেকুৱা টাইপৰ আইডিয়া হৈছিল ন so মানে আইডিয়াটো এটো কথাটো এটো যে IMF ৰ যেটো ম্যান্ডেট the countries বিলাকক balance of payment crisis or help কৰিব in a way US led modelৰ ফালে attract কৰা World Bankৰ কাম কি প্ৰথমতে কক what is World Bank actually World Bank বুলি ক'লে ভুল হ'ব World Bank Group বুলি ক'লে complete হ'ব আইডিয়াটো World Bank Group consists of World Bank and 3 other organizations can you name them
World Bank বুলি ক'লে আমি কি বুজো প্ৰথম যেটো অৰ্গানাইজেচন আছে ইন্টাৰনেশ্যনেল বেংক ফৰ ৰিকনষ্ট্ৰাকচন এণ্ড ডেভেলপমেন্ট আৰু এটা বেংক আছে আৰু এটা অৰ্গানাইজেচন আছে ইন্টাৰনেশ্যনেল ডেভেলপমেন্ট এছ'চিয়েচন IDA. These are the two institutions together known as World Bank. Because why? Their purpose is to finance the development needs of developing বা underdeveloped countries. ইয়াৰ ভিতৰত IBRD primarily activities like say আমাৰ স্বচ্ছ ভাৰত হওক তাৰপৰা আমাৰ এই poverty alleviation হওক environment protection pollution solution কাৰণে হওক এই যেটো নামামি গংগা সংগা বা সাগৰমালা এইবিলাক সবতে ওয়ার্ল্ড ব্যাংকৰ ইনভেষ্টমেন্ট আছে মানে ওয়ার্ল্ড ব্যাংক মানে কি IRD এর ইনভেষ্টমেন্ট আছে কি IRD কৈছে IBRD এর ইনভেষ্টমেন্ট আছে ইন্টারন্যাশনাল ব্যাংক ফর reconstruction and development. আৰু as the name suggests আৰু যেটো কনটেক্সট ক্ৰিয়েট হৈছিল যে পোষ্ট সেকেন্ড ওয়ার্ল্ড ওয়ার সেই সময়টো হেতু কাৰণে ক্ৰিয়েট হৈছিল যাতে সেকেন্ড ওয়ার্ল্ড ওয়াৰৰ পিছত ইউৰোপখন ডেভাস্টেট হৈ গৈছিল সেই ইউৰোপখন ৰিকনষ্ট্ৰাক্ট কৰাৰ কাৰণে হৈছিল এতিয়াটো হেতু প্ৰবলেম বা হেতু নাই তেওঁলোকৰ হাতত নাও দে আৰ এংগেজ ইন হেল্পিং ডেভেলপিং কান্ট্ৰিজ উইথ देयर various needs social economic needs. And educationতো they invest through this. So IDA কি কৰে IDA actually is a more you can say it is more inclined towards helping the poorest of poor countries. India এতিয়া IDA loan নলয় IDA loan বিলাক মানে একদম দুখীয়া কান্ট্ৰিজ বিলাকৰ মানে যিবিলাক আফ্ৰিকান কান্ট্ৰিজ বিলাক সাব সাহাৰান আফ্ৰিকা বা এইবিলাকৰ কাৰণে হয় IDA International Development Association. ইয়াৰ বাহিৰেও World Bank Group consists of an organization called IFC. এটো পৰীক্ষাত আহি থাকে বাৰে বাৰে International Finance Corporation. That is also part of World Bank Group. আৰু ইয়াৰ বৈশিষ্ট্যটো কি ইয়াৰ বৈশিষ্ট্যটো হৈছে যে it promotes private sector investment in its member countries, মানে in developing countries basically. So private sector finance or karne it works to improve the loan equity hawk ba loan financing hawk for the private sector এইবিলাক developing country দুখীয়া countries যাতে private sector to grow hobo pare hetur karne IFC আছে And India, सबसे largest exposure of IFC is in India itself. এইবিলাক microfinance sector financial inclusion ক্ষেত্ৰত digital এইবিলাক digital finance বা কি কয় এটো digital financing ক্ষেত্ৰত এইবিলাকত they are hugely invested renewable energy এইবিলাকত they are hugely invested তাতে private sector develop কৰাৰ কাৰণে they take funding. Fourth organization is MIGA, MIGA. Full form is Multilateral Investment Guarantee Agency. Investment guarantee. What is it? It is basically insurance to investors who are investing in obviously developing countries, underdeveloped countries are invest kori ase against what risk? Against not all risk. Ketia porikha ahi jaba pare je MIGA insures investors against all risk. All risk hole bhul hobo. It insures against non-commercial and political risks. ঘপককে গভর্নমেন্ট চেঞ্জ হৈ গল হেতু কাৰণে এটা অনুষ্ঠান বন্ধ হৈ গল সেইবিলাক ৰিস্ক কভাৰ কৰে So
it advises obviously governments to attract investment মানে কেনেকুৱা টাইপ situation create কৰিলে মানে হেৰিটো নাথাকিব risk. So in a way, insurance companies are, although they are selling their products, citing that problems will come, but their interest lies in ensuring that problems do not come. So creating an insurance project is a sure shot way of having your goals in a right direction. Yate investment role kore, oh sorry, advisory role play kore to ensure how risk nahe jate ba mane political risk nahe, political stability thake. Seta korone political stabilization to ku jodi ami eta economic idea hisabe bostu to protect koribo paro. Mane think of a conflict zone like Manipur. Conflict zone like Manipur etia jodi mane এইবিলাক ideas আমাৰ answer আমি চিন্তা কৰিব পাৰো এনেকে আছে okay তাতে মানুহে ইনভেস্ট কৰিবলৈ আহিব ইনভেস্ট কৰাৰ কাৰণে যদি ৰিস্ক ইনস্যুৰাৰ এটা থাকে so that risk insurer will have the stake in ensuring that peace is maintained তাৰ যদি ফান্ডিং থাকে then it will fund in the right manner to generate peace বুজি পাইছেনে কথাটো কি ক'ব বিচাৰিছো মই ওৰ কথা তোত হৈছে কিন্তু এইবিলাক কানেকশনস ৰখাব পাৰিলে কিন্তু কোৱালিটি এনহান্স হয় বুজি পাইছেনে কি কৈছো ICSID last agency International Center for Settlement of Investment Disputes again as the name suggests it is like a quasi judicial body on a settlement of investment disputes মই এটা ওয়ার্ল্ড ব্যাংকে এটা রিপোর্ট পাবলিশ কৰে ইয়া নন্দিতা কিবা হতিব স্যার আপনি মিডিয়াটোৰ ওপৰত মানে এইটো ক'ব গৈছে নেকি মানে স্যাৰ যেতিয়া কোনোবা এটা সেই পলিটিকেল ইনষ্টেবিলিটি আহে তেতিয়া মানে কিবা ফান্ডিং সান্ডিং এনেকুৱা ক্ষেত্ৰত মিডিয়াটোৰ স্যাৰ হয় ন মই এইটো কথা ক'ব গৈছো শৰ্টলি বিকজ এটো আমাৰ প্ৰিলিমছৰ কাৰণে একেবাৰে ইম্পৰ্টেন্ট নহয় মানে মিগাটোৱে কি কৰে আপোনাক ৰিস্ক ইনস্যুৰেন্স দিয়ে কিহৰ কাৰণে যে যদি আপোনাৰ ইনভেষ্টমেন্টটো ফ্লপ হৈ যায় বিকজ অফ পলিটিক্যাল রিস্ক মানে পলিটিক্যাল ইনস্টেবিলিটি হৈ গল কিবা গন্ডগোল হৈ গল কিবা বোলে কেনেকুৱা পলিটিক্যাল রিস্ক হ'ব পাৰে যে ডেমক্ৰেসি আছিল ঘপককে বোলে মিলিটাৰী ৰুল হৈ গল সো হেতুৰ এগেইনষ্টে হয় সো মিগায়ে কি এনচিওৰ কৰিবলৈ চাব যাতে সিহঁতৰ তাত ইনস্যুৰেন্স প্ৰডাক্ট যোনে কিনিছে সিহঁতি যাতে বেছি পইচা ঘূৰাই দিব নালাগে এটো কাৰণে সিহঁতি কি এনচিওৰ কৰিবলৈ চাব আমি এটা হেলথ ইনস্যুৰেন্স এটা ললে হেলথ ইনস্যুৰেন্স কোম্পানীৰ কাৰণে কি ভাল যাতে মানুহ হেলদি হৈ থাকক Similarly, Migar etu ensure কৰিবলৈ চাব যে countryত political instability নাহক that is the idea that Miga will obviously actively promote so hetu কাৰণে ইহতি advise কৰে government against মানে to with regard to মানে non commercial and political issues এটো কমাৰ্শিয়াল ৰিস্কৰ কথা নকয় দে কমাৰ্শিয়াল ৰিস্কৰ কথাটো বেলেগ হয় সো সেই আইডিয়াটো আমি এইবিলাকত লিংক কৰিব পাৰো ন কনফ্লিক্ট ৰিজল্যুচনৰ ক্ষেত্ৰত এটা ইনোভেটিভ আইডিয়া হ'ব ন এইবিলাক বেলেগকে সাইড নোটত থৈ দিব এইবিলাক কনফ্লিক্ট ৰিজল্যুচনত এইবিলাক ভাল পায় এসএসএটো ভাল পায় না লাইক মিগাই যেনেকে কৰে তেনেকুৱা টাইপ এটা যদি এজেন্সি আমাৰ ৰিস্ক মানে বিকজ ইনভেষ্টমেন্টৰ কথা এটাও থাকেতো সব জায়গাত কনফ্লিক্ট ৰিজল্যুচন বিলাকত কিমান আৰু ঘিচা পিটা একে সিমিলাৰ এনসাৰ সবে লিখি থাকিব আৰু এই এনসাৰত হেতু এটা প্ৰবলেম হয় এনসাৰ বিলাক মানে সবৰে একে হৈ যায়তো সো এটো এটা লাকৰ কথা যে এক্সামিনাৰ কেতিয়া পাইছে আপোনাৰ কপিখন আবেলিলে পালে Anyway, that doesn't justify the nature of evaluation that has happened in essay paper, where they to take issue. That is quite a big range from 44 to 237. 250 কিয় নিদিলে মই হেতু আচৰিত লাগিছে কাটিলে কেনেকে তাৰ নম্বৰ অকল 13 নম্বৰ কাটিছে মানে 13 নম্বৰ কাটিছে মানে 6 মাৰ্ক 6.5 মাৰ্ক কেনেকে কাটিলে এটা এফএ এখনত 125 ভিতৰত 119 কেনেকে দিলে 6 মাৰ্কটো কিয় কাটিলে সো এক্সামিনাৰ চাগে কিবা ম্যাথ চাই আছিলে তাতে কিবা এটা হল গন্ডগোল মানুহ বুৰ্বক বুলি ভাবে নেকি আজি এইবিলাক বস্তু যে পাব্লিক ডোমেইনত আহি গলে মানুহে forget it কি বুলি কৈছিলে ইনভেষ্টমেন্ট ডিসপিউটস বিলাক ইহতে সেটেল কৰে ইনভেষ্টমেন্ট ডিসপিউটস মানে কি যে
again মানে investor এটা আহিলে, some issues arose regarding, say it can be regarding anything, কিবা clause or related আহি গ'ল যে আপোনালোকে এটা টাৰ্ম শুনি পায় ন, arbitration এইটো for commercial disputes ৰ কাৰণে থাকে. In fact, high courts are the assigned authority to deal with arbitration matters. যদিও এইটো আমাৰ alternative dispute আহে, কিন্তু arbitration of investment dispute is a big thing. Arbitration lawyer হলে মানে বহুত পইচা পায়, মানে আমাৰ এতিয়া lawyer নাই বাৰু কোনো, but arbitration is a very prime thing that people are after. Anyway, মই এইটো কথা কৈ আছিলো, কিবা ক'ব? কিবা ক'ব নেকি কোনোবাই? Nothing. So what I was saying is, World Bank আগতে এটা রিপোর্ট পাবলিশ কৰিছিলে EODB বুলি, Ease of Doing Business বা Doing Business Report. শুনিছিল নে আপোনালোকে? Have you heard about it? এইটো শুনিছো। ইয়াৰ যিখিনি প্যাৰামিটাৰ হয় কিন্তু সেইখিনি এতিয়াও ইম্পৰ্টেন্ট হয় দেই। এতিয়া হেতুৰ ভেৰিয়েশনস আছে, মানে হেতুৰ ইস্যুজ আছিল যেটোৱে মানে ৰিপোৰ্টটো হেৰি কৰা নাছিল, কিন্তু তাৰ যিখিনি প্যাৰামিটাৰস আছে, 10টা প্যাৰামিটাৰ আছিল যে বিজনেস এনভায়ৰনমেন্ট এটা কন্ডুসিভ কৰাৰ কাৰণে কি কি লাগে, সেই গোটেইকেইটা আছে। সো হেতু আমাৰ মেইনছৰ এনসাৰৰ কাৰণে হওক বা প্ৰিলিমছৰ পইণ্টাৰ হিচাপে কামত আহি যায়, চকু ফুৰাব লাগে এইবিলাক বস্তুৰ ওপৰত মাজে মাজে। তাতে এটা আছিলে যে যেটো আমাৰ জুডিশিয়াল ডিলেজ, জুডিশিয়াল ইস্যু উইথ দ্য জুডিশিয়াৰী। মই তেতিয়া ভাবো যে আৰে ইনভেষ্টমেন্ট বা কমাৰ্চিয়েল ইন্টাৰেষ্ট জুডিশিয়াৰী কথাটো ক'ৰ পৰা আহে? তেতিয়া মই অকমান বস্তুটোৰ ওপৰত চিন্তা কৰি গম পাইছো নহয়, তো ইস্যুটো হৈছে কি যে কোম্পানীজ বিলাকৰ যেতিয়া আৰ্বিট্ৰেশন হয় বা কিবা এটা ইনভেষ্টমেন্ট ডিসপিউট এটা হয়, এটা কিমান জলদি সেটেল হৈছে, দ্যাট ডিপেন্ডস অন देयर উইলিংনেস টু ষ্টে পুট ইন ইন্ডিয়া। এটা বস্তুটো যে বহুত ড্ৰেগ হয় বা কিবা কাৰণে লগালগ সেটেল নহয়, দেয়ার মানি ইজ স্টাক না, so they will all be interested in investing in those countries where there is a proper arbitration mechanism. এটা হেতু কাৰণে এটা গ্লোবাল স্ট্যান্ডার্ড ইজ দিস ICSID, ঠিক আছে? ইহতে কি কৰে, it provides facilities for settling investment disputes between, say, a country, say India, and its investors. But unfortunately, no. But India believes that its domestic mechanism should be exhausted first before going for any international arbitration. So India is not a member of ICSID. Baki gote saiter India member hoy, but ICSID member no hoy, citing the fact that India domestic যেটো legal মানে dispute resolution mechanism মানে headed by Supreme Court, say amar যেটো integrated judiciary আছে, that has to be exhausted first, that mechanism, then only we will go for the other mechanisms. ঠিক আছে, বুঝি পাইছে কথাটো? So ICSID, India is not a member, এখানে তো আহিব পাৰে। International Center কি আছিলে ফুল ফৰ্মটো ICSID? একটা মিলি পেলাই ওয়ার্ল্ড ব্যাংক হয়, হ্যাঁ, ইন্টারন্যাশনাল সেন্টার ফর সেটেলমেন্ট অফ ইনভেস্টমেন্ট ডিসপিউটস। প্রিলিমস কোশ্চেন আহে রিপিটেডলি, দেখিছে না আপোনালোকে এইটো কোশ্চেন? ওয়ার্ল্ড ব্যাংক গ্রুপ কনস্টিটিউটস অফ হুইচ অফ দ্য ফলোইং? 1 2 3 1 2 3 1 2 3 4 অল এনেকৈ আহি যাব। তাৰপিছত কেইটামান ৰিপৰ্টস, মানে ইম্পৰ্টেন্ট ৰিপৰ্টস কেইটামান লিখি লওকচোন, মানে যিকেইটা অহাৰ সম্ভাৱনা বহুত থাকে। ওয়ার্ল্ড ইকনমিক ফোরামৰ কেইটামান ইম্পৰ্টেন্ট ৰিপৰ্ট আছে, যেনেকে এটা আছে গ্লোবাল জেন্ডাৰ গেপ ইন্ডেক্স, এইটো ওয়ার্ল্ড ইকনমিক ফোরামে কৰে দেই, ডাভোছত আছে, ডাভোস ইন সুইজারল্যান্ড। তারপরে হিউম্যান ক্যাপিটাল ইন্ডেক্স, তারপরে গ্লোবাল কম্পিটিটিভনেস রিপোর্ট এটা পাবলিশ করে। এই তিনটা ইম্পর্টেন্ট হয়।
competitiveness index. যদি এইটো এটা ইম্পৰ্টেণ্ট হয়, ইণ্টাৰনেশ্যনেল এনাৰ্জি এজেঞ্চি বুলি এটা আছে, IEA, হা, এণ্ড ৱৰ্ল্ড এনাৰ্জি আউটলুক, সেইটো ইহঁতৰ ইম্পৰ্টেণ্ট, ৱৰ্ল্ড এনাৰ্জি আউটলুক। সব ইম্পৰ্টেণ্ট নহয়, মই চিলেক্টিভলি দিছো, যিকেইটা আপোনালোকৰ পৰীক্ষা ডাইৰেক্ট আহিব পাৰে। এটা ইউনাইটেড নেশ্যন কনফাৰেন্স অন ট্ৰেড এণ্ড ডেভেলপমেণ্ট, UNCTAD বুলি আছে, সিহঁতৰ এটা ইম্পৰ্টেণ্ট ৰিপৰ্ট আছে, সেইটো হৈছে ৱৰ্ল্ড ইনভেষ্টমেণ্ট ৰিপৰ্ট। চ' ৱৰ্ল্ড ইনভেষ্টমেণ্ট ৰিপৰ্ট আপোনালোকক বোলে দি দিলে, মিগা চিগা দি দিলে, তেতিয়াতো মিছগাইড হৈ যাব পাৰে। But World Investment Report is done by UNCTAD. তাৰপিছত IMF-ৰ যিটো একদম পপুলাৰ ৰিপৰ্টটো, I hope everybody knows it, World Economic Outlook. World Economic Outlook. এইটোতে কৈ থাকে ইণ্ডিয়া 7% গ্ৰোথ হ'ব, কিবা কিবি বিলাক নিউজ আহি থাকে। World Economic Outlook, এইটো IMF হয়। আৰু এটা IMF-ৰ ইম্পৰ্টেণ্ট ৰিপৰ্ট আছে, গ্লোবেল ফিনান্সিয়েল ষ্টেবিলিটি ৰিপৰ্ট। বাট নেচাৰেল BOP ক্ৰাইচিছ যেতিয়া হেণ্ডেল কৰে, ফাইনেন্সিয়েল ষ্টেবিলিটিৰ কথা ৰিপৰ্ট আনিবই তেওঁলোকে। আৰু ৱৰ্ল্ড বেংক, মানে IBRD আৰু IDA, what they do, তেওঁলোকৰ ইম্পৰ্টেণ্ট ৰিপৰ্ট এটাটো হৈছে, ইজ অফ ডুইংটো আজিকালি নাই, গ্লোবেল ইকনমিক প্ৰস্পেক্টছ ৰিপৰ্ট এটা আছে, গ্লোবেল ইকনমিক, মানে এই টাৰ্মটো দেখিছে নাই, ৱৰ্ল্ড থাকিলে IMF হ'ব, গ্লোবেল টু ৱৰ্ল্ড বেংক, ইকনমিক প্ৰস্পেক্টছ। তাৰপিছত ইজ অফ লিভিং, ইজ অফ ইণ্ডেক্স। একচুৱেলি ইজ অফ লিভিং ইণ্ডিয়াত নীতি আয়োগেও এটা উলিয়ায়, ইজ অফ লিভিং। তাৰপিছত ৱৰ্ল্ড ডেভেলপমেণ্ট ৰিপৰ্ট, এইটো ইম্পৰ্টেণ্ট, এইকেইটা এনাফ হ'ব। ৱৰ্ল্ড ডেভেলপমেণ্ট ৰিপৰ্ট। আৰু এটাতো আহিব নালাগে, কাৰণ ইণ্ডিয়া অলৱেজ অপ'জেছ, ট্ৰান্সপাৰেন্সি ইণ্টাৰনেশ্যনেলে এটা উলিয়াই নহয়, কৰাপশ্যন পাৰচেপশ্যন ইণ্ডেক্স। ট্ৰান্সপাৰেন্সি ইণ্টাৰনেশ্যনেল বুলি এটা NGO আছে, শুনিছেনে এইটো? শুনিছো ছাৰ। আৰু এটা ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্স আছে, সেইটো ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ্ছ বুলি আছে, ৰিপৰ্টাৰ্ছ উইদাউট বৰ্ডাৰ্ছ, ৱৰ্ল্ড প্ৰেছ ফ্ৰীডম ইণ্ডেক্স। 2021ত নোবেল প্ৰাইজ পাইছিল যে, ফিলিপিনছ আৰু ৰাছিয়াৰ দুজন জাৰ্নেলিষ্ট আছিলে, তেতিয়া এইটো নিউজত আছিলে। Okay. Another important areas from which we see questions coming, especially related to economy, is unemployment. Unemployment to amar etu ase, etu ki asile, ki curve asile unemployment related, Laffer asile Phillips asile, Phillips curve. Phillips curve asile, Phillips curve etu dekhai jay inflation aru unemployment relation to. Unemployment generally কি আহে জানে, টাইপস কিটা আহে, কোনটো কি হয়, ডিসগাইজ তো কি হয়, মানে এগ্রিকালচার দেখা পাওঁ, ইয়াক কিবা হ'ব, কিবা ক'ব নয়ন? নহয় স্যার, এটিপা সরি।
So disguised unemployment means more people are employed than actually required. More people employed than actually required. Which sector is affected most? Agriculture. Agri আটাইতকে বেছি আমি এটো ইম্প্যাক্ট দেখা পাওঁ আৰু আনঅৰ্গানাইজ সেক্টৰ দেখাব আনঅৰ্গানাইজ সেক্টৰটো এটো বিকজ তাতে কোনো প্ৰপাৰ অডিটিং মেকানিজম নাথাকে এইবিলাক বস্তু so তাতো we see all this phenomena. Then seasonal unemployment to কোনটো হয় again it's a phenomena which is mainly seen in case of agriculture but gig economy ক্ষেত্ৰতো আজিকালি এটো দেখা পাওঁ seasonal unemployment agriculture দেখা পাওঁ basically certain seasons of the year your business go down or your activity economic activity is less seasonal structural পরীক্ষার এইবিলাক টার্ম আহে structural unemployment মানে কি when there is a mismatch between the jobs and the skills. There are job or skills or mismatch, right? That is structural unemployment. You do not have the skills available, or you do not have the skills for the jobs available. That is called structural because of the structure of job market. Tarpisot 4 is cyclical. Cyclical. So cyclical কি হয় এটো again this is because of the আমি যেটো কথা পাতিছিলো কি আছিল টাইম টকিং about business cycle or synchronously যদি মানে unemployment আহে say when recession বা bust period of unemployment হয় সেটো কয় cyclical say okay এটো এটা because economy is going to a downturn so that is resulting into cyclical unemployment ঠিক আছে in India the impact of cyclical unemployment is huge এটো statement শুদ্ধ নে ভুল in India the impact of cyclical unemployment is huge is the statement is correct or wrong let's think ভাবি পেলাই কওকচোন It is huge because people are more engaged in the unorganized sector. Sir, এইটো cyclical unemployment most probably ইন্ডিয়াত কমহে হয় নেকি কিয় আমাৰ বিজনেস মডেলটো কাৰণে লাইক কি হয়? আমাৰ খুব বেছি বিজনেস সাইকেলটোৱে আনএমপ্লয়মেন্ট কৰিবলৈ হলে ক্যাপিটালিস্ট হ'ব লাগিব আমি জাস্ট ক্যাপিটালৰ ফালে গৈ আছো এতিয়া correct আমাৰ ইয়াত employment is not dependent on the মানে it has less to do with the business cycle more with the মানে seasons ৰ লগত বেছি matter কৰে আমাৰ কেতিয়াবা মানে ঠিক হৈছে এটো এডভান্স ক্যাপিটালিষ্টতে বিজনেস সাইকেলটো বেছি এক্টিভ হ'ব ন যেটা ক্যাপিটালিস্ট সোসাইটি হ'ব তাতে বিজনেস সাইকেলৰ ইম্প্যাক্টটো ক্লিয়াৰলি ভিজিবল হ'ব যে ইউএস জব মাৰ্কেটত the economy is going down so it is impacting amar yato to job is mainly concentrated in agriculture tate to we see what tat to kuno boom bust nahe no that kind of enake jay pokke ketiaba tolle gusi jabo tar bisor ako enake jabo pokke jabo enoka kono consistent cycle নাই no আমাৰ ইয়াত চিজনেলটোহে হ'ব নেকি ন স্যাৰ etwe my seasonal to impact to besi so that is the issue cyclical impact to amar yat negligible hoy because of the name ekdom correct koise sakle ne the structure of Indian economy is such that
cyclical etu nohoy, because business cycle যেটো flow আৰু আমাৰ employment structure যেটো এটা also বেলেগ ন. Look at where our jobs are. Jobs are concentrated in unorganized sector, agricultural sector. So এইবিলাকত বস্তুটো কেনেকুৱা হয়, মানে এটা low paying এটা levelৰ jobs থাকে, whereas US একদম গোটেইটো যেতিয়া privatized, গোটেইটো যেতিয়া মানে corporate থাকিল, যেতিয়া corporate to গ'ল, চাকৰিখিনিও গুচি গ'ল। Agriculture mainly because agriculture কাৰণে actually agriculture তে ইমান মানুহ আছে। তাৰপিছত আহিলে technological unemployment, because as the name suggests, যেতিয়া technology change হৈ গ'ল, এতিয়া AI induced unemployment will be what? It will be actually both মানে structural হ'ব আৰু technological হ'ব। Requisite skills নাথাকিব, তাৰপিছত there is something called frictional unemployment. এইটো কি হয় জানে, আপোনালোক এতিয়া যিটো ষ্টেজত আছে, যিকেইজনে কাম কৰা নাই, you are in the friction or you are in the মানে time lagত আছে এটা, মানে you are looking for a job বা you have মানে taken a gap. Obviously for better opportunities, so সেইটো কয় frictional unemployment, friction between one job and another job, যেটো আছে frictionally unemployed। কোনোবাই সোধে সেইটো বুলি কৈ দিব। তাৰপিছত কিছুমান চাকৰি এনেকুৱা থাকে লাইক গিগ ইকনমিৰে, যিবিলাক মানে চাকৰি থকা নথকা একেই, কোনো ফৰ্মেল হেৰি নাই, কেতিয়াবা পইচা পায় কেতিয়াবা নাপায়, so কোনো প্ৰটেকশ্যন নাই। so ইণ্ডিয়াতটো এইটোৱে মানে দেখাতটো এমপ্লয়ড হৈ থকা নিচিনা, সে ফৰ এক্সাম্পল কোনোবাখন দোকানত কিবা এটা লৰাই বোলে চাহ দিয়াত সহায় কৰি আছে, কিবা এটা পায় আৰু কেতিয়াবা কিবা, সেইটো আপুনি কি এমপ্লয়মেণ্ট বুলি ক'ব? Better to call it vulnerable unemployment. তো এটো নামতে জানে টেকনিক্যাল vulnerable unemployment। আমাৰ মানে আমাৰ লেবাৰ ফোর্স পার্টিসিপেশন রেট, এটো শুনিছে ন, যেটো ওমেন লেবাৰ ফোর্স পার্টিসিপেশন রেটৰ ওপৰত এবাৰটো মেইনছত কোৱেশ্চন আহিছিলে, আমি কৰিছিলো এইবিলাক, দুখ লাগে ভাবিলে। লিখিলে নাই আপোনালোকে এইবিলাক এনসাৰ? ওমেন লেবাৰ ফোর্স পার্টিসিপেশন রেটৰ এইবিলাক লিখিছিলে চাগে ন? লিখিছো ছাৰ, লিখিছো। Yes, sir. So কি হয়, এটা there is something called unemployment trap. Unemployment trap is, what is unemployment trap? When staying unemployed is more rewarding than getting employed. মানে obviously skill level to ইমান নহয় যে বহুত high level of employment পাব, but the unemployment benefits discourage you to go out to work. Actually আমাৰ মানে ওমেন লেবাৰ ফোর্স পার্টিসিপেশন রেট নাথাকাৰ বা লো থাকাৰ এটা মেজৰ কাৰণ এইটো, বিকজ মাইকী মানুহ এগৰাকী ঘৰত থাকি যিখিনি পায়, যে she is secured, security tension নাই, she is getting her basic needs fulfilled, she is getting access to basic resources, so সেইখিনি ফৰগো কৰি বাহিৰত ৰ'দে লঘোনে মানে গাড়ী চাৰি ধাক্কা খাই পেলাই কিবা এটা চাকৰি কৰিবলৈ যোৱাটো, they find the cost benefit ratio is not, obviously এটো right parameter নহয়, still at any cost, মানে whatever salary you are getting doing a job is more empowering than staying at home and মানে হেৰি আৰু working or depending on somebody else. এটোতকে even if you are earning little bit, that is more better. But India কি হয়, এটো এটা unemployment trap মাইকী মানুহবিলাক ফচি থাকে,
they feel that they are reluctant to move out. They feel that the cost is too high. There is an unemployment trap in India. Last topic for economy: inflation. Basic অর্থটো গম পাই যে it is the consistent rise in price of goods and services. Is it good? Is it bad? Moderate level of inflation is good for the economy because of law of supply. It encourages the suppliers to produce the goods for the economy. But it is kind of a tax on the poor. Inflation is a tax on poor. Tax naloga, but inflation it is like a tax on poor. As Subtikantor আছে to কলেই সেইটো কথা আছে তেওঁ যিটো ইনফ্লেশনৰ কথা কৈছে when he says food price shocks বা geopolitical risk, he is not referring to that aspect of inflation that can be controlled by RBI. Actually other aspect RBI মই কি কৈছিলো demand side to control কৰিব পাৰে কিন্তু supply side to নোৱাৰে already যদি বহুত দামী তেল আমি কিনিয়ে আছো তেতিয়াহলে RBI money supply যিমানে নকমাও you have to pay the price for import. So necessarily your price will be more because fuel is an import good in your production process. Okay, sir. So a supply side issues থাকে inflation related. দুটা term important হয় with regard to inflation. এটা কয় headline inflation আৰু আনটো কয় core inflation. What is it? Headline and core. So again, both are tools to measure inflation. But the difference is that headline covers everything. মোটামুটি আমি যিটো inflation আমি কেনেকৈ measure কৰো? We take a basket of goods and we compare the prices of it. এটোৰ price to compare কৰো কাৰ লগত price compare কৰো সেই same basket of good at a earlier point of time, a base year হিচাপে লৈ. That is how we calculate inflation. So ইয়াতে কি হয় headline inflationত we take everything. But যেটো core inflation হয় তাতে আমি এই basket of goods পৰা যিখিনি goods বহুত volatile হয় volatile মানে their price up down বহুত হৈ থাকে like your fuel prices, like your food prices. Basically food and fuel, in fact manufactured food আমি হেতু ধৰো manufactured food মানে processed food এইবিলাক আৰু আচাৰ সাচাৰ এই type of বস্তুবিলাক. So processed food part of manufacturing also comes under this. So এইবিলাকক মানে primary articles বুলিও কয়, these are primary raw material type goods. So এইবিলাক কি কৰে বস্তুটো assessmentত কেতিয়াবা distortions আনে because say for example কাইলে ঘপককে বোলে ইৰানত যুদ্ধ হৈ গল overnight তেলৰ দাম বাঢ়ি যাব so overnight inflation will be more right as a whole কিন্তু হয়তো কোৰ এৰিয়াত ইম্প্যাক্ট কৰিবলৈ অলপ টাইম আছে কোৰ মানে আমাৰ ম্যানুফ্যাকচাৰিং সাৰ্ভিসিং যত মানে হেৰি আহিব কিন্তু হেডলাইনতটো ঘপককে there will be a spike right of course consumer is more concerned with headline inflation but core inflation কথা আমি কিয় ফোকাস কৰো because we have to look it from the perspective of industries right
বিগ বিজনেছ তেওঁলোকৰ পাৰ্সপেক্টিভৰ পৰা চাব লাগিব তেওঁলোকৰ কাৰণে কোৰ ইনফ্লেশ্যনটো বেছি ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে হাউচ হোল্ডছৰ কাৰণে বা কনজিউমাৰৰ কাৰণে হেডলাইনটো ইম্পৰ্টেণ্ট হয় ঠিক আছে কিন্তু আৰবিআই যেতিয়া পলিচি বনায় মানে আৰবিআইৰ মনিটাৰী পলিচি কমিটিয়ে যেতিয়া যেটো ইনফ্লেশ্যন টাৰ্গেটিং কৰে এইটো কথা কৈছে the primary role of monetary policy is to set the money supply in a way that it is restricted in the band of 2 to 6%. এটোৱে উদ্দেশ্য হয় monetary policy RBI. So এটো কৰিবলে তো RBI কে benchmark লাগিব. RBI will require a benchmark of মানে হেৰি inflation. So he benchmark to কি হয়? So basically it is the মানে headline inflation টোৱে হয়. Headline inflation টোৱে লয় মানে যেটো আমি in terms of consumer price index combined all India বুলি কয় all India is to CPI কোৰটোত গলে মানে হোলসেল টোৰ ওপৰত বেছি গুৰুত্ব হয় so consumer price index is the you can say benchmark on which your inflation targeting happens ঠিক আছে এটো এনেকেও কোশ্চেন আহি যাব পাৰে RBI কোনটো ওপৰত হয় আৰু RBI পলিচিটোৰ উদ্দেশ্যটো যে একচুয়ালি হাউসহোল্ড ইন্ডিভিজুয়াল হাউসহোল্ড বা কনজিউমাৰ্সৰ ওপৰত পৰা ইম্প্যাক্টটো চেক কৰাৰ কাৰণে হেতু দেখায় মানে ইনডাইৰেক্টলি টু আলটিমেটলি ইন্ডাস্ট্ৰিজটো ইম্প্যাক্ট কৰিব বাট देयर কনসার্ন ইজ ইমিডিয়েট আমি যেতিয়া ইনফ্লেশন পঢ়ো বা মানে why inflation happens already we have discussed it enough but still I will discuss in a more methodical manner এটা কয় demand pull আৰু এটা কয় cost push এটো scenario simple when there is too much money chasing too few goods too much money chasing too few goods is the scenario when demand pull inflation happens মানে বুজি পাইছ না কথাটো বুজি পাইছ না এটো যেটো ডিমান্ড পুল হয় মানে পইচা বেছি থাকে কেতিয়া পইচা বেছি কেতিয়া থাকিব পাৰে যেতিয়া আমাৰ ধৰ গভৰ্নমেন্টে ট্যাক্স ৰেট কমাই দিলে বা RBI মানে ইন্টারেস্ট রেট কমাই দিলে এইবিলাক these are the scenarios when there will be too much money so হেতু কয় ডিমান্ড পুল আৰু cost push to কি cost push is যেতিয়া the cost of production increases cost of production of a good increases due to it can be due to many factors obviously মানে হেৰি ইনপুট কষ্ট বাঢ়ি যায় এগ্ৰিকালচাৰৰ ক্ষেত্ৰতে এটা ধৰক ইনপুট কষ্ট যেতিয়া বহুত বাঢ়ি যায় এইবিলাকতো কষ্ট পুশ ইনফ্লেশনে হয় না সো আমি এতিয়া এগ্ৰিকালচাৰ যেটো দেখো এই এটা নহৰুৰ ক্ষেত্ৰত যেটো দেখি আছো সেইটো ডিমান্ড পুল নেকি কষ্ট পুশ হ'ব is cost push inflation আমাৰ মানে you can say inefficiency in distribution is one of the major reason agriculture cost push inflation হোৱাৰ এটা major reason হৈছে inefficient distribution
আমাৰ যিটো এগ্ৰি মাৰ্কেটছ যিবিলাক আছে আমাৰ মান্ডিজ বিলাক they are not very efficient. এই ৰিফৰ্ম বিল কেইটাতো সেইবিলাকক ঠিক কৰাৰ কাৰণে আনিছিলে এইটো নহ'ল so this is resulting into আৰু আমাৰ এইটো এইবিলাকো হয় যে আমাৰ ধৰক মনচুন হৈ গ'ল বৰষুণ নহ'ল that is also one factor সেইটোতো again cost push ইয়াৰ বাহিৰেও there is something called structural inflation that is actually in a way structural inflation leads to cost push inflation but independently যদি আমি because of certain structural bottlenecks say for example you don't have proper infrastructure you don't have high technology good quality technology in your production process so সেইবিলাকে তো unnecessarily বস্তুটো দাম বঢ়াই আছে ন so সেইটো কয় structural inflation তাৰ পিছত ধৰক এনেকুৱাও হয় যে speculation in commodity exchanges এই মাত্ৰ যে আমি যে futures and stocks কিয় পঢ়িলো futures and options the commodity price or ক্ষেত্ৰত হেতু আছে commodity can be any agricultural commodity so commodity যেতিয়া হে future contract to যেতিয়া trade হ'ব হেতু যদি speculate হৈ পেলাই artificially দাম বাঢ়ি যায় তো তেতিয়া productৰ তো দাম বাঢ়ি যাব ন so speculation in commodity exchanges is also one of the reasons why we see inflation in India so hetu kane how commodity exchanges are functioning is of paramount importance মাজতে এটা হৈছিলে গণ্ডগোল MCX লৈ পেলাই হৈছিলে মই এক্স্যাক্টলি পাহৰিছো সময় হল 5-6 ইয়ার্স এটাতকে বেছি হ'ব এটা কমোডিটি এক্সচেঞ্জ লৈ পেলাই ইস্যু এটা হৈছিলে তাৰ পিছত যেটো আমি দেখা পাওঁ during or the creation of artificial crisis of goods যেটো কি বুলি কয় টার্ম আছে hoarding correct hoarding is an example of creating artificial crisis which result into distortion of market and result into high inflation হেৰিও ক্ষেত্ৰত দেখা পাওঁ famously পিয়াজৰ ক্ষেত্ৰত দেখা পাওঁ অনিয়ন নাসিক এখন এক্ট আছে যিখন মাজতে এগেইন ৰিফৰ্ম কৰাৰ কথা আছিলে to make it effective so actually essential commodities act 1955 this is the act responsible for checking the distortions in prices due to hoarding and all এইবিলাক কৰিব নোৱাৰে যাতে ৰেড সেট কৰি দিয়ে under this হেৰি কোনে ইমপ্লিমেন্ট কৰে এসেনশিয়াল কমোডিটিজ এক্ট পুলিশে কৰে নেকি বাৰু এটো স্টেট গভর্নমেন্টে কৰে কিন্তু এটো সেন্ট্রাল অ্যাক্ট হয় স্টেট গভর্নমেন্টে কৰে যেতিয়া এটো চাগে হেৰিয়ে কৰিব পুলিচকে ইউজ কৰে চাগে পুলিচো থাকিবই স্পেশাল ডিপাৰ্টমেন্ট অফ কনজিউমাৰ এফেয়াৰ্স বুলি আছে এটোটো সেন্ট্রাল মিনিষ্ট্রি কিন্তু এক্সিকিউশনটো এটো স্টেট লেভেলতহে হ'ব ন স্টেট গভর্নমেন্টে এক্সিকিউট কৰে এটো সেন্ট্রাল ল তাৰপিছত অলপ আগতে আমি আলোচনা কৰিছিলো যেটো শক্তিকান্ত দাসে কৈছিলে imported inflation because your commodity cost crude oil cost rises that can lead to your inflation because commodities are a input good
WPI wholesale price index versus consumer price index. কোনটো ভাল কোনটো বেয়া কিন্তু কি হয় এটো চাও প্ৰথম কথা কোনে পাবলিশ কৰে This is published by Ministry of Commerce and Industry আৰু এটো CPI actually পাঁচটা মান ইন্ডিকেটৰ আছে Ministry of Laboreও পাবলিশ কৰে কিন্তু আমাৰ কাৰণে যেটো ইম্পৰ্টেন্ট হয় CPI All India এটো পাবলিশ কৰে আকৌ Ministry of Statistics and Program Implementation MOSPIT থাকা যেটো Central Statistical Office যোনে GDP উলিয়ে that is the agency working on it what is the basic difference মানে idea to ekei that there will be a basket of goods there will be a basket of goods but the composition of basket is different here manufactured goods dominate here primary articles dominate মানে food fuel এবিলাক বেছি dominate মোক কক services wholesale price index থাকিব না নাথাকে Will services be there in wholesale price index? Yet primary articles থাকিব দে because বিলাকৰ percentage to কম থাকিব manufactured goods হেইটো basket to বেছি হ'ব মানে wholesale price index or through আমি manufactured goods or হেইটো বেছি কম পাওঁ price up down to services থাকিব নাই থাকিব লাগে just think আপুনি ভাবকচোন services কি হয় services to wholesale দিব পাৰি নে retail দিব পাৰি নে কেনেকৈ দিব পাৰি services to wholesale দিব পৰা বস্তু নেকি মই আপোনাক পঢ়ালো আপোনাক কাবাক পঢ়ালে এনেকা টাইপ হ'ব পাৰে নেকি সার্ভিসেসটো সো তাৰ মানে হোৱাটসএপ কেনেকৈ থাকিব এইটোৱে কথা এই আন্ডাৰষ্টেণ্ডিংটোৱে আমি ডেভেলপ কৰিব লাগিব যাতে নপঢ়া বস্তুটো আমি পৰীক্ষাত বুদ্ধি লগাই পাৰি যাম সার্ভিসেসটো নাথাকে বুজিছেনে because services is something that cannot be given on wholesale directly given হয় না services WPI হেতু এটা শর্টফল হয় যে বিকজ ইমান ডাঙৰ সেক্টৰ এটাই দেখাব নোৱাৰে সো WPI ইম্প্যাক্ট কমি যায় CPI থাকিব সার্ভিসেসৰ কথাটো কিন্তু আৰু এটা শর্টফল কি জানে যিবিলাক আমাৰ unorganized sector যিবিলাক manufacturing হয় actually unorganized sector composes around 35% of our manufacturing and that is not covered because ইয়াতে তেওঁলোকে যেটো data use কৰে that is for the মানে organized labor বা organized factories or private but both to unorganized area হয় ন সৰু small industries household units কিছুমান আমাৰ ঠিক আছে সো এইটোৱে বস্তুটো যে ইয়াতে আপোনাৰ সার্ভিসেসৰ ডমিনেন্সটো আছে মানে হেইটো আছে CPI সার্ভিসেস হাউসিং এডুকেশন এবিলাক WPI মেইনলি ম্যানুফ্যাকচারিং ইনপুটস ইন্টারমিডিয়েট গুডস এবিলাক থাকে বেসিক মেশিনারি মিনারেলস এবিলাক থাকে সো ডাইরেক্ট কনজিউমার কনজিউম কৰা বস্তু কমে থাকে সো হেতু হিসাবত মানে এটো বেটার হয় বাট রিলেভেন্স অবভিয়াসলি আছে WPI is significant for the industrialist তেওঁলোকৰ ইনভেষ্টমেন্ট ডিসিশনস বিলাকত এটো ইম্পৰ্টেন্ট হয়
because সিহঁতে ডাঙৰ ডাঙৰ commodities price purchase কৰে ন, so তেওঁলোকৰ calculation WPI becomes more effective, but for us CPI is more relevant. In fact, মানে ইলেক্ট্ৰিচিটিৰ ক্ষেত্ৰত ইন্টাৰেষ্টিংলি যিটো টেৰিফ থাকে CPI, that is the consumer tariff. Industrial tariff তো নহয়, industrial tariff তো বেছি হয়তো. CPI is more consumer oriented. So that's it for economy. আৰু সৰু টপিকটো থাকিবই ইফাল সিফাল খুচৰা খুচৰি, মানে কুৱেশ্যন চেশ্যনছ অলপমান চালে আহি যাব। অভাৰঅল টো ইমানখিনিতে we can manage, I think. কুৱেশ্যন আছে নেকি আপোনাৰ? কিমান স্যাৰ মৰ্নিং ক্লাছেছ বিলাক কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিব স্যাৰ? কাইলে মই অকমান প্ৰিপেয়াৰ হওঁ, মানে কাইলে টাইমটো কাইলে পিছবেলাই কৰোঁ। আমি ষ্টাৰ্ট কৰিম শ্বৰ্টলি, উইদিন 1 or 2 days মৰ্ণিঙো কৰিব লাগিব। মানে একেটা ছাবজেক্টে কৰোঁ দুবেলা, কাৰণ তেতিয়া মোৰো কৰাবলৈ ভাল হ'ব, ফটাফট শেষ কৰিব ভাল হ'ব। দুটা ছাবজেক্ট খুলি ল'লে অলপ মেনেজ কৰিবলৈ দিগদাৰ হ'ব। ইকনমিত আৰু ঠিকে হৈছে নে? মানে are you comfortable with economy now? চ' যিবিলাক ক্লাছ মিছ কৰিছো সেইবিলাক মানে কৰিছো, খালি দুটামান ক্লাছ বাকী আছে, সেইবিলাক কৰিলে ভাল কমাণ্ড আহি যাব। মেইনলি সেই ফিস্কেল পলিচি, মনিটাৰী পলিচি, নেশ্যনেল ইনকাম, এইবিলাক বস্তু মেইন বেছ হয়, তাৰ পৰা বাকীখিনি ডিৰাইভড হয় আৰু বেংকিং চেংকিং মোটামুটি আমি ঠিকেই কভাৰ কৰিছো। আপুনি কুৱেশ্যনছবোৰ যেনেকে দি আছে কেইটামান আৰু দিব ইকনমিক্স, মই দি থাকিম বিচাৰি, কিন্তু এইটো বহুত টাইম টেকিং হয় জানে, কাৰণ বস্তুবিলাক কিউৰেট কৰিব লাগে ন, আমি পঢ়া বস্তুৰ লগত ৰিলেভেণ্ট মিলাই পেলাই কৰিব লাগিব। চ' মেইন প্ৰব্লেম টাইম, আৰু মই অকলে হৈ গলো ন, কাৰণ এতিয়া মানে কাবাক মানে দিওঁ বুলি দি দিব নোৱাৰো দায়িত্বটো, কাৰণ কামটো বাৰু কৰি দিব, ভালকে নকৰিলে কোন একাউণ্টেবল হ'ব? তাতকে নকৰাই ভাল, গণ্ডগোলকে কামটো কৰাতকে। তো মই সেইটো লিমিটেশ্যনত যিখিনি পাৰো আমি কৰি আছো কামটো, মানে কোৱালিটিয়ে হৈ আছে আমাৰ কামৰ কোৱালিটিত কোনো কম্প্ৰমাইজ নহয়। কিন্তু হয়তো অকণমান ভলিউমটো কম হ'ব পাৰে, কিন্তু সেইটো কাৰণে কৈছো যে আপোনালোকে নিজৰ আণ্ডাৰষ্টেণ্ডিংটো ডেভেলপ কৰক, যাতে আনচাৰ্টেইনিটি বিলাকো হেণ্ডেল কৰিব পাৰিব, আৰু প্ৰেক্টিচ প্ৰিভিয়াছ ইয়াৰ্ছ বিলাক কৰক, প্ৰিভিয়াছ ইয়াৰ্ছ বিলাক কৰিব, নেজানাবিলাকো ট্ৰাই কৰিব, ৰেণ্ডম বস্তুবিলাকো ঠিক কৰিবলৈ চেষ্টা কৰিব। মানে ৰেণ্ডম বিলাকো অলপ গেছ ৱৰ্ক মিলাব, যে গেছটো এনেকে ব্লাইণ্ড গেছ নহয়, যিটো আপোনাৰ এইবিলাক পঢ়ি এটা আণ্ডাৰষ্টেণ্ডিং হৈছে ন, ইকনমিৰ এটা কুৱেশ্যন আহিলে আপুনি এইটো নেজানা নতুন কোনোবাটো এৰিয়া আমি পঢ়াৰ লগত সেইটো লিংক কৰিব পাৰি, তাৰ পৰা মানে এটা আণ্ডাৰষ্টেণ্ডিঙৰ বেচিছত বস্তুটোক আমি এক্সিকিউট কৰিব পাৰো। একেবাৰে নপঢ়িলেতো আমি সেইটো বস্তু নাহে আমাৰ। So you have to stay updated. ঠিকে আছে। কিমান মান পেজ নোটছ হ'ল পল্লৱী? How many pages? স্যাৰ চাইছো, 1 মিনিট স্যাৰ। মই এখন মানে ডায়েৰী লৈছিলো, জানুৱাৰীৰ পৰা ষ্টাৰ্ট কৰিছিলো, জুন পালেগে স্যাৰ। মানে ঠিকে আছে। মানে A4 সাইজৰে পেপাৰৰ হয় স্যাৰ, ডাঙৰ ভলিউমৰে হয়। ঠিক আছে, হৈ যাব এনেকা হ'লে। এতিয়া আমি পলিটিটো কৰো ন, নেক্সট পলিটিটো কৰো নেকি ন? পলিটি আৰু মানে সেইখিনি কৰি লওঁ ন, পলিটি, হিষ্ট্ৰী, কাৰেণ্ট এফেয়াৰ্ছ, অসম, এইখিনি আগতে কৰি লওঁ ন, তাৰপিছত জিঅ'গ্ৰাফি, এনভাইৰনমেণ্ট, সেইটো অৰ্ডাৰত কৰিলে ঠিকেই হ'ব ন? অ'কে ছাৰ। আপোনালোকেও কৰিব, এতিয়া আপোনালোকৰো অলপ নিজৰ ফালৰ পৰা কৰি থাকিব এইখিনি প্ৰেক্টিচ। মই কুৱেশ্যন দি থাকিম যিখিনি পাৰো।
একচুৱেলি দিনতো অলপ ফ্ৰী পালে ভাল আছিল আপোনালোকৰ টাইম মানে এতিয়া এনেকুৱা হৈ গ'ল ন যে একদম লেট নাইট নহ'লে আৰ্লি মৰ্ণিং একচুৱেলি আৰ্লি মৰ্ণিং নকৰি দিনত কৰিব পাৰিলে ভাল আছিলে মোৰো কৰিবলৈ ভাল হয় এপচাৰ্ড হৈ যাব মানে 5টা বজা টাইমটো সাৰ পাম নে নাই এইটো এটা ডাঙৰ কথা হৈ যাব কাৰণ শুওঁতেতো দেৰি হয় এতিয়া কাইলৈ স্যাৰ তাকে ইজনে ৰাতিপুৱা সিজনক ফোন আৰম্ভ কৰি পেলাই কৰোঁ। কৰিলে হোষ্টেল লাইফৰ নিচিনা সেইটো হয় কিন্তু মই এইটো কামটো মোৰতো প্ৰিপাৰেচন লাগিব ন আপোনালোকেতো ৰেচিপিয়েণ্টহে এতিয়া দিনত নোৱাৰিব ন একেবাৰে ছাৰ মোৰতো অফিচ ছুটি নাই বাকী ঠিক আছে কৰিব লাগিব এনেকে we'll find a way অসমৰ খিনি কেনেকে কৰা যায় অসমৰতো মোৰ তাত একো ৰিচোৰ্চে নাই তেনেকে মানে কনচলিডেটেড ৰিচোৰ্চ নাই বা মানে মই নিজেই সিমান পঢ়া নাই আমাৰ আগৰ কিছুমান যি আছে সেইবিলাকেদি কৰিব লাগিব আৰু দিয়ক ঠিক আছে কাইলৈ লগ পাম উইথ এ নিউ সাবজেক্ট ঠিক আছে স্যাৰ